Welcome to Protection Satro Satrika 24/7 Northeast official YouTube platform with me, Shubham Sir, your English faculty here on this platform. Let us get started with today's class. Azi ami sabole goisu amar ADRE 2.0 পরীক্ষার grade 3 grade 4 দুয়োটা বর্গৰ বাবে ইংৰাজীৰ যি আমাৰ দৈনন্দিন practice তাৰে daily practice paper number 18 18 নম্বৰ প্ৰশ্নৰ কাকতখন চাবলৈ গৈছো আমাৰ প্ৰেক্টিস পেপাৰ চাবলৈ গৈ আছো ইয়াতে আমাৰ গ্ৰামাৰ ভোকাবুলাৰি এই গুটেখিনি কোৱেশ্চন থাকিব আৰু আজি কম্প্ৰিহেনশন প্যাসেজটো আপলোড কৰা হ'ব আপোনালোকৰ বাবে টেলিগ্ৰাম গ্ৰুপৰ লিংক এই ভিডিওটোৰ তলত কমেন্ট সেকশনত পিন কৰা থাকিব যেতিয়া এই লাইভ ষ্ট্ৰীমটো শেষ হয় তাৰ 5 মিনিট মানৰ ভিতৰতে আপোনালোকে লিংকটো পাই যাব এই ভিডিওটোৰ তলতে কমেন্ট সেকশন যোনে ৰেকৰ্ডেড চাই আছে আপোনালোকে অলৰেডি এভেইলেবল পাই যাব কমেন্ট সেকশনত টেলিগ্ৰাম গ্ৰুপৰ লিংকটো বলক আজি ক্লাছটো আমি আৰম্ভ ষ্টাৰ্ট কৰিছো আজি ক্লাছটো আৰু ষ্টাৰ্টিং অতে প্ৰথম কোৱেশ্চনলৈকে যোৱাৰ আগতে মই সকলোকে কৈলো বিচাৰিছো ADRE 24/7 নৰ্থ ইষ্টৰ ADRE ফাইনেল ৰিভিজন বেচটো ইতিমধ্যে ADRE 24/7 ৰ এপত এভেইলেবল হৈছে আপোনালোকৰ ডিমাণ্ডত ষ্টুডেন্টৰ ডিমাণ্ডত যে ৰিভিজন বেচ এটা লাগে আমাক সকলোকে হেতু আপোনালোকৰ এটা কোৱেৰি আছিল এটা ৰিকুৱেষ্ট আছিল আৰু হেতু ৰিকুৱেষ্টকে আমি ৰাখি পেলাই আপোনালোকৰ বাবে লৈ হৈছে দ্য ফাইনেল ৰিভিজন বেচ ইয়াতে আপোনালোকে কমপ্লিট ফ্ৰী মডেল পেপাৰছ পাই যাব ইংৰাজী আৰু অসমীয়া দুয়োটা ভাষাতে এইটো বেচত আপোনালোকৰ ক্লাছেছৰ উপৰিও মক টেষ্ট ই-বুকছ আৰু ষ্টাডি মেটেৰিয়েল কমপ্লিট ষ্টাডি মেটেৰিয়েল প্ৰত্যেকটো সাবজেক্টৰ ADRE 2.0 পৰীক্ষাৰ বাবে গুটেখিনি এভেইলেবল থাকিব এইটো বিষয়ে মই আপোনালোকক ক্লাছৰ শেষৰ পিনে ভালদৰে কৈ দিম যাৰ ইন্টাৰেষ্ট আছে আপোনালোকে চাই লব পাৰিব আৰু তাৰ উপৰি আসাম মহাপেকটো এভেইলেবল আছে আৰু ADRE 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা ADRE ৰ বাবে আপোনালোকৰ যি গুৰুত্বপূৰ্ণ মক টেষ্ট উইথ কমপ্লিট 6 মান্থছ কাৰেন্ট এফেয়াৰ্স সেই কিটটো এভেইলেবল আছে মক টেষ্টৰ আৰু ADRE সম্পূৰ্ণ ফিজিক্যাল বুক কিটটো এভেইলেবল আছে জিকে ম্যাথছ ইংৰাজী ৰিজনিং কম্পিউটাৰ কমপ্লিট কিতাপৰ লগত আৰু আপোনালোকে যদি আমাৰ এতিয়ালৈকে মক টেষ্ট বুকলেটটোৰ অৰ্ডাৰ দি থৈছে তেনেহলে হেতু আপোনালোকৰ তাত এভেইলেবল হৈ যাব এই কেইনৰ ভিতৰতে সোল্ড আউট হৈ গৈছে আমাৰ মক টেষ্ট বুকলেটটো আৰু ইয়েস এই গুটেখিনি এভেইলেবল আমাৰ ADRE 24/7 ৰ এপত এপ লিংক ইজ ইন দ্য ডেসক্ৰিপচন বক্স বিলো দিস ভিডিও যদি আপোনালোকে এতিয়ালৈকে এপটো ডাউনলোড কৰি নিজৰ ব্যক্তিগত সেল ফোন ডিভাইছত ইউজ কৰা আৰম্ভ কৰা নাই আপোনালোকে এপটো ডাউনলোড কৰি ল'ব লিংকটো দিয়া আছে এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত তাতে আপোনালোকে বহুতো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্স পাই যাব আৰু আমাৰ কোৰ্সেছ মক টেষ্ট বুকছ গুটেখিনি তাতে এভেইলেবল আছে বলক আজি ক্লাছটো ষ্টাৰ্ট দিছো উইথ দ্য ফাৰ্স্ট কোৱেশ্চন লেটস টেক আ লুক এট দিস কোৱেশ্চন কি দিয়া হৈছে প্ৰশ্নটোৱে কৈছে যে সিলেক্ট দ্য ওয়ার্ড which means the same as the group of words given obsession with money বুলি এখাৰ কথা দিয়া হৈছে আৰু এখাৰ কথা এটা শব্দত কেনেকৈ প্ৰকাশ কৰিব পাৰি হেতু সুধিছে তাৰ মানে কি this question belongs to the category of one word substitution जिसको हम बोलते हैं शॉर्ट में OWS ना one word substitution तो उसका क्वेश्चन है ये तो obsession with money पैसे का नशा बताओ क्या बोलोगे उसको एक शब्द में प्लूटोमेनिया पोलमोमेनिया पोलेमोमेनिया बुलिও কয় pseudomania pyromania which should be the right word here Plutomania, polymomania, pseudomania or pyromania which is the right word here एक शब्द में अगर एक्सप्रेस करने जाए तो इसको क्या बोलते हैं एंड এই বস্তুটো বহুত দৰকাৰী হয় আপোনালোকৰ বাবে মই হেকাৰণে ইয়াৰ আগতো যেতিয়া ওয়ান ওয়ার্ড সাবস্টিটিউশন পঢ়াইছিলো ওয়ান ওয়ার্ড সাবস্টিটিউশনৰ মই এটা লিষ্ট পঢ়াইছিলো আপোনালোকক লিষ্ট হিচাপে পঢ়াইছিলো তাতে ইম্পৰ্টেন্ট ওয়াৰ্ডছ কিছুমান মই কৈছিলো আৰু ওয়ান ওয়ার্ড সাবস্টিটিউশন মই এটা বস্তু আপোনালোক কোৱা হৈছে যে ওয়ান ওয়ার্ড সাবস্টিটিউশন সবতকৈ কমন বস্তু আপোনালোকৰ এইগিটা ক্যাটেগৰিজৰ ভিতৰত আহিব ইউ উইল গেট ওয়াৰ্ডছ ফ্ৰম কালেক্টিভ নাউন্স कलेक्टिव नाउन्स और बेसिस पर बहुत क्वेश्चंस बने ए वन वर्ड सब्स्टिट्यूशन के कारण राइट उसके बाद आता है मेनियाज उसके बाद आता है जैसे कि ये वाला क्वेश्चन ये मेनिया के ऊपर है ये ऑब्सेशन विद मनी है ना तो ये मेनिया के अंदर आता है ऑब्सेशन किसी भी चीज के साथ ज्यादा लगाव जब हो जाता है उसको मेनिया बोलते हैं আৰু এটা আছে হেতু হৈছে ফোবিয়াস অযুক্তিকৰ ভয় হেবিলাকৰ নামবোৰ যোনবিলাক থাকে ফোবিয়াস বিলাকৰ কাৰণে লিষ্টটো পঢ়ি থোৱাটো বহুত দৰকাৰী সো লিষ্ট অফ মেনিয়াস ফোবিয়াস মই প্ৰভাইড কৰা হৈছিলে আমাৰ সাবস্ক্ৰিপচন বেচ ষ্টুডেন্টছক আৰু মই ইউটিউব ক্লাছতো পঢ়াইছো ইম্পৰ্টেন্ট বহুতখিনি পঢ়োৱা হৈছে এতিয়া অবসেশন উইথ মানি এই কোৱেশ্চনটো ওয়ান ওয়ার্ড সাবস্টিটিউশনৰ সো এটুত কি হ'ব which is the right answer let me take a look at the live chat देखते हैं live chat वालों क्या आप लोग गुल खिला रहे हो देखते हैं चलो चेक कर लेते हैं किसका क्या आंसर आ रहा है प्लूटोमेनिया पोलेमोमेनिया बहुत के आंसर है ए और बी मासत बेसिभाग आंसर्स आही আছে সো बताओ राइट वर्ड कौन सा होगा यहाँ पे which is the right word ए और बी मासत करेक्ट आंसर কি হ'ব ए और बी मासत मैक्सिमम आंसर्स सी और डी लेके যাবই বিচৰা নাই মানুহবোৰ ঠিক আছে वो भी सही है मान लेते ये भी देख लेते যেতিয়া পইচাৰ কথা কও the answer has to be Plutomania ठीक है this is the obsession with money it's referred to as plutomania in one word it's referred to as plutomania now can you tell me the names for the
explanations for this. Pyromania কি হয়, pseudomania কি হয়, polemomania কি হয়, বাকি কেইটাৰ মিনিং কেইটা কি জানি থক, শিকি থক, because these are all one word substitution based words. আৰু এইকেইটা আপোনালোকৰ আহি যাব পাৰে নেক্সট এক্সামত প্লুটোমেনিয়াটো কোৱেশ্চন নুসুধি পেলাই polemomania বা pseudomania এইটো সুধিব পাৰে, ঠিক আছে, বা পাইৰোমেনিয়া সুধি দিব পাৰে। সো পাইৰোমেনিয়া, পাইৰো ওয়াৰ্ডটোৰ পৰা আপোনালোকে জানিব লাগে পাইৰো মিনিংটো কি হয়। পাইৰো মিন্স ইটস ৰিলেটেড টু ফায়াৰ, সো অবসেশন উইথ ফায়াৰ, এই গোটেইকেইটা অবসেশনে হয় হা। সো আপোনালোকে ষ্টাৰ্টিঙত লিখি ল'ব অবসেশন উইথ কোনটো বস্তুৰ অবসেশন, পাইৰোমেনিয়া ইজ এন অবসেশন অফ ফায়াৰ। সিউডোমেনিয়া অবসেশন উইথ লাইং, মিছা কথা কোৱাৰ যেতিয়া এটা মানুহৰ অভ্যাস বনি যায়, ৰাইট। পোলেমোমেনিয়া, it is basically an obsession with war, যুদ্ধৰ লগত যেতিয়া মানুহৰ obsession থাকে। so these are the obsessions. war লগত obsession হলে polemomania, মিছা কথা কোৱাৰ লগত obsession হলে pseudomania, জুইৰ লগত যদি কাৰোবাৰ obsession থাকে fire তেতিয়া pyromania, pyrophobia বুলিও কয় হা, জুইৰ প্ৰতি যদি কাৰোবাৰ ভয় থাকে সেইটো pyrophobia বুলি কয় আকৌ, ঠিক আছে। so phobia লগাই দিলে it relates to a fear, an unreasonable fear, और mania लगा दिले it relates to an unreasonable obsession, clear, ठीक है। यहाँ पे आंसर ए होगा और बाकी का भी मीनिंग लिख के रख दो, ठीक है, स्क्रीनशॉट ले लोगे चाहो तो पॉज करके, ठीक है। क्वेश्चन नंबर 2 लेके आग बढ़िছো। सिलेक्ट द मोस्ट एप्रोप्रिएट मीनिंग ऑफ द गिवन इडियम বুলি কৈছে। এই বাক্যখাৰৰ আটাইতকৈ ভালদৰে অৰ্থটো বুজাব পৰা ইয়াতে বিকল্প কোনটো হ'ব, এ বি সি ডিৰ ভিতৰত, which would be the right answer here if you have to search the meaning for this particular idiom. Jump on the bandwagon. To jump on the bandwagon means what? In what kind of context would you use this? What is the meaning of this? To become involved in an activity that has gained popularity recently. তাৰমানে নতুনকৈ কিবা এটা বস্তুৱে যদি আপোনাৰ জনসাধাৰণৰ মাজত পপুলাৰিটি গেইন কৰিছে, জনপ্ৰিয়তা অৰ্জন কৰিছে, তেনেহলে সেই বস্তুটোৰ লগত আপুনিও জড়িত হৈ যোৱাটো, আপুনিও সেইটো বস্তু ভাল পাব ধৰাটো, সেইটোক কয় নেকি jump on the bandwagon বুলি। নে অপশন বি, to accept an opportunity quickly because you are excited about it, যে কিবা এটা আপুনি চান্স এটা পাইছে আৰু পুতুককৈ আপুনি হেতুত জাপ মাৰি পৰিছে because আপোনাৰ এটা উৎসাহ এটা আহিছে, সেইটো বস্তু লৈ ফুটি এটা আহিছে বা আপুনি এক্সাইটেড হৈ গৈছে। To do something too early before the correct time, সঠিক সময়ৰ আগতেই বেছি সোনকালে আপুনি যেটা কাম কৰি পেলাই হেতুক কোৱা হয় নেকি jump on the bandwagon। or option D, to start a project or process early in order to have an advantage, যে কিবা এটা আপুনি আগতীয়াকৈ লাভ এটা পাই থবলে আপুনি কাম এটা অন্যতকৈ আপুনি লুকতকৈ সোনকালে আৰম্ভ কৰিছে, কিবা এটা প্ৰক্ৰিয়া বা কিবা এটা প্ৰসেস এটা। So what is the right answer here? Jump on the bandwagon. Nipure কৈ আছে A, Areta going for D, Smriti going for A, Poonam yes A, ठीक है, अब्दुल आप भी बोलना चाहते हुए, अरुणब A, ठीक है। तो क्या होगा jump on the bandwagon का मतलब क्या होगा? To jump on the bandwagon. See, আপোনালোকে এনেকুৱা সিচুৱেশন ইউজ কৰিব পাৰে jump on the bandwagon এই ফ্ৰেজটো যেতিয়া আপুনি ক'ব বিচাৰিছে, ফৰ এক্সাম্পল everybody is jumping on the bandwagon and watching the new movie, ঠিক আছে। তাৰ মানে এনেকুৱা সিচুৱেশনত ক'ব পাৰি যে সবে ভাল পাব ধৰিছে সিনেমা এখন, সেই কাৰণে ধৰি লওক সিনেমা এখন ওলাইছে আৰু এজন মানুহ চাব গ'ল, দুজন মানুহ চাব গ'ল, তিনিজন মানুহ চাব গ'ল, লাষ্টত গৈ পেলাই আপুনি 100 জন মান মানুহে চাব গৈ আছে এই সিনেমাখন। তেতিয়া আপোনাৰ কি হ'ব, আপুনিও ভাবিব যে মই অকলে ৰৈ যোৱাতকৈ 100 জন মানুহে যদি চাইছে আৰু 100 জন মানুহেই ভাল পাইছে এই কিবা এটা পাৰ্টিকুলাৰ বস্তু এটা, তেনেহলে ময়ো এইটো চাবলৈ যোৱা ভাল। সো ইউ উইল অলসো jump on the bandwagon, এই 100 জন মানুহক লগ হৈ আপুনিও 101 নম্বৰ মানুহজন বনি যাব, যে আপুনিও বিচাৰিব যে ময়ো গৈ সিনেমাখন চাওঁ। তাৰমানে কি ইউ আৰ বেসিক্যালি ডুইং ইট why? because আপুনি দেখিছে যে এইটো বস্তু জনপ্ৰিয় হ'ব ধৰিছে, সবে ইনভলভ হৈ আছে এইটো বস্তু, মইনো কিয় পিছ পৰি ৰৈ যাওঁ, মইনো কিয় অকলশৰীয়া হৈ ৰৈ যাওঁ, ময়ো কৰোঁ এই কামটো। ইউ আৰ অলসো জাম্পিং অন দ্য বেণ্ডৱেগন, তাৰমানে আপুনি একচুৱেলি মুভিখন ভাল হৈছে নে নাই সেইটো এতিয়ালৈকে গম পোৱা নাই, কিন্তু মানুহে সবে সেইখন চাবলৈ দৌৰি আছে কাৰণে আপুনিও দৌৰিছে, ঠিক है। तो यहाँ पे आंसर ए होगा, बी सी डी आंसर नहीं है। कोई बोल रहे हो बी बोल रहे हो, सी भी बोल रहे हो, शाहिद गोइंग फॉर सी, ठीक है ना, হানিফ গোয়িং ফৰ বি, বি नहीं होगा, सी नहीं होगा, ए इज द आंसर, ঠিক আছে। জাম্প অন দ্য বেণ্ডৱেগন মনত ৰাখক, তাৰমানে জনপ্ৰিয় কিবা এটা যদি নতুন এক্টিভিটি এটা আৰম্ভ হৈছে হেতুত যেতিয়া আপুনিও জাপ দি পৰে হেতুক জাম্প অন দ্য বেণ্ডৱেগন বুলি কয়। তাৰমানে প্ৰকৃতাৰ্থতে আপোনাৰ তাত তথ্য নাই যে সেই বস্তুটো সঁচাকৈ ভাল হ'ব নে নহ'ব, আপুনি জাস্ট লুকে কৰা দেখিছে কাৰণে আপুনিও, বেছিভাগ মানুহে কৰা দেখিছে, এছাম মানুহে কৰা দেখিছে কামটো, সেই কাৰণে আপুনিও জাপ মাৰি পৰিছে সেই কামটো, ঠিক আছে।
নতুন মোবাইল এটা আহিছে বোলে মাৰ্কেটত সবেই কিনিব ধৰিছে সবেই গৈ পেলাই সেই মোবাইলটো কিনিব ধৰিছে আপোনাৰ প্ৰয়োজনো নাই বস্তুটোৰ কিন্তু মানুহে কিনা দেখি ইমান মানুহে কিনিব লাগিছে আপোনাৰো ভিতৰৰ পৰা ইচ্ছাটো আহিলে যে সবেই কৰি আছে মোক দৰকাৰ নাই যদি মই এইটো কাম কৰোগৈ মই এই মোবাইলটো কিনিলো ইউ আৰ জাম্পিং অন দ্য বেণ্ডৱেগন ক্লিয়াৰ ঠিক আছে বেণ্ডৱেগন এখনত বহুত মানুহ একেলগে যাব পাৰে তো আপুনি যদি এখনত জাপ মাৰিছে মানে বহুত মানুহ একেলগে কৰি থকা কামটোত আপুনিও জাপ দি পৰিছে হে এনেকে হেতু সেন্সত কোৱা হয় ভেন্ট ওয়ান স্প্লিন স্প্লিনটো এটা অৰ্গান হয় স্প্লিনটো এটা আমাৰ দেহৰ ভিতৰত এটা অংগ হয় এটা দৰকাৰী আমাৰ এটা অৰ্গান হয় টু ভেন্ট ওয়ান স্প্লিন ভেন্ট মানে কি ভেন্টিলেশন বস্তুটো ভাবি চাওক ভেন্টিলেশনে কি কৰে ইট লেটস দ্য এয়াৰ আউট ৰাইট আপোনাৰ ৰুমত যদি গৰম বতাহ জমা হৈ গৈছে এটা ভাল কাম আপুনি কৰিব যে ভেন্টিলেশনখন খুলি দিয়ক তেতিয়া কি হ'ব হট এয়াৰ ৰাইজেস আপ and it wants to expand right so when you open the ventilation the hot air that has risen up and is trying to expand will find an outlet he ventilation or 3D out hoy gusi jabo thik tenekoi apunar bhitor jodi kiba stress kiba pressure kiba anxiety joma hoi ase bahut kotha apuni dobai rakhise apuni kobo bicharise aru teti apuni jodi ekke barode ebar edin apunar bhal logor ejonok bahut din bisot log pale aru bohiloi apunalage chai cup khabo bahute apuni kobole hey space to pale আপুনি হেখিনি কথা কবলে আপুনি হে জায়গাখিনি পালে হে লগৰজনৰ লগত ইউ আৰ বিং এবল টু এক্সপ্ৰেছ আৰু আপোনাৰ যিমান বস্তু দাপ খাইছিলে ভিতৰত গুটেখিনি এবাৰতে আপুনি কব ৰাইট আপুনি কি কৰিব ইউ উইল ৰেন্ট এটো ইংৰাজীত ৰেন্ট বুলি কয় আৰ এ এন টি টু ৰেন্ট যে যিমান কথা আপোনাৰ ভিতৰত দাপ খাইছে গুটেখিনি এবাৰতে আপুনি কমপ্লেইন কৰা কথা আপোনাৰ টেনচন গুটেখিনি এবাৰতে গৈছে ইউ আৰ ৰেন্টিং ঠিক আছে হেতুকে ভেন্ট কৰা বুলি কয় যে আপোনাৰ ভিতৰত দাপ খাই থকা কথাবিলাক যেটা আপুনি কব পাৰিছে টু ভেন্ট এটা ভেন্ট ওয়ান স্প্লিন বুলি যেটা কৈছে অৰ্গান এটাৰ কথা কৈছে স্প্লিন to vent one spleen ta mane emphasis to this is a iman besi vent korise konoba ta mane to spread happiness to get angry with oneself to give one's best to get the outcome or to voice one's anger these are your options to yahan pe batao maine words samjha diye aapko now you have to give me the meaning of this particular idiom je etu ortho to ki hobo स्लोली जा रहे एक एक चीज को अच्छे से एक्सप्लेन करते हुए आगे बढ़ रहे ताकि आप लोग एक बार में इसको याद रख पाओ और दूसरी बार ये क्लास आपको देखना भी ना पड़े जो लोग एक बार देख लोगे तो दूसरी बार देखना नहीं पड़ेगा टाइम वेस्ट नहीं करना पड़ेगा आपको वापस से कि एक बार ही देखोगे और एक बार ही अच्छे से दिमाग में ऐसे सेट हो जाएगा पूरा चीज कि पूरा एग्जाम्पल सिचुएशन कहाँ पे इसको यूज कर सकते हैं सब समझ जाओगे ठीक है तो बताओ आंसर किया ही है मैक्सिमम ऑफ यू गोइंग फॉर बी B and D में confused. Why? Some of you are also saying C. अच्छा. Sentence use korok. I want a sentence from all of you. Vent one spleen বুলি kole kenekwa sentence use koribo paribo. To vent one spleen, how would you use this in a sentence? Give me an example. एक sentence में डाल के बताओ. Sentence में कैसे use करोगे? ये जरूरी चीज है ना कि आप कोई भी वोकैबुलरी में कोई भी चीज सीखोगे लागे हेतु इडियम में होक लागे हेतु एटा वन वर्ड सब्स्टिट्यूशनर शब्दय होक लागे हेतु सिनोनिम एंटोनिम होक यू नीड टू बी एबल टू यूज दैट राइट डे टू डे लाइफत यूज কৰিব পাৰিব লাগে সো वेंट वन स्प्लिन এটা সেন্টেন্সত ধাইলে কেনেকে ইউজ কৰিব পাৰি যে I couldn't stay quiet any longer and I had to vent my spleen right এই রিসেন্টলি আপুনি গম পাইছে ন আমাৰ ইন্ডিয়াত পলিটিক্যাল ৰিজনছৰ কাৰণেও কেনেকুৱা ঘটনা ঘটি আছে ছোৱালী মানুহৰ লগত আমাৰ দেশত আমি ভাৰত মা বুলি কও ন ভাৰত মা বুলি কৈ পেলাই আমি নিজৰ দেশৰ ছোৱালী মানুহক নাৰীখিনিক আমি সুৰক্ষা দিব পৰা নাই ৰাইট আৰু কিছুমান এলিমেন্টস সোমাই পৰিছে পলিটিক্যাল ৰিজনছৰ কাৰণেও ছোৱালী মানুহৰ সুৰক্ষা নিৰীক্ষা আজি কম্প্ৰমাইজ হৈছে সো এনেকুৱা কথাবিলাক এটো আজি হোৱা বস্তু নহয় বহুত যুগ ধৰি পেলাই এটো হৈ আহিছে আমাৰ দেশত সো খুব আছে ন মানুহৰ খং হুমাই আছে আমাৰ ভিতৰত এই বস্তুক লৈ পেলাই সো আপুনি যদি মনে মনে থাকে সদায় তেতিয়া তো নহব ন এদিন হলেও আপুনি মাতিব লাগিব এটো কথা আৰু হেদিনাখন আপোনাৰ বহুত খঙত ওলাব এই কথাবোৰ কাৰণ ইমান বছৰ যোনবিলাক আপোনাৰ ভিতৰত হুমাই আছে খংবোৰ you will be able to express it আৰু হেতু যেটা কৰিব আপুনি খঙতে কৰিব সেই বস্তুটো খং ওলাব ভিতৰৰ পৰা right so you will vent your spleen the day you speak up on these matters right so therefore you will voice your anger আপোনাৰ খংটোক আপুনি এটা মাত দিব নিজকে প্ৰকাশ কৰিবলে clear ঠিক है तो D is the correct answer यहाँ पे to vent one spleen I couldn't keep quiet any longer seeing the state of affairs and I had to vent my spleen clear ऐसे sentence में use कर सकते हो तो সদায় যেতিয়া আপোনালোকে নতুন idiom নতুন কিবা এটা phrase নতুন কিবা এটা synonym antonym
বা ওৱান ৱৰ্ড সাবস্টিটিউশন চাইছে vocabulary সদায় এটা এক্সাম্পল সিচুৱেচন এটা মাইন্ডত সেট কৰিব যে মই ডে টু ডে লাইফত হৈ থকা ঘটনাবিলাকত মই কোট এই পাৰ্টিকুলাৰ ৱৰ্ডটো এই পাৰ্টিকুলাৰ ইডিয়মটো ইউজ কৰিব পাৰো only then will you be able to remember vocabulary বস্তুটো বহুত ভাষ্ট হয় যদি আপোনাৰ একো ইউজ না থাকে এই বস্তুকেইটাৰ কাৰণে আপোনাৰ ব্ৰেইনটো এটোক ডিলিট কৰি দিব ঠিক আছে you will not remember it your brain will not waste space trying to remember something that you don't even use understand so make sure that you have some utility for this kiba eta functionality thakibo lagibo apnar brain to karone ei bostu khini karone you will need to give your brain some activities ei bostu byabohar korsun ei situation to apply korsun kenake koribo paro tetia he brain to monot rakhibo b bol rahe ho kafi log iska answer red ink buli kole ki bujim etia what is red ink an euphemism for financial loss ta mane financial loss to ke kobole onno eta বাক্য খণ্ড যে আপুনি ফাইনান্সিয়াল লস বুলি নকয় বলে এটা ইউফেমিজম হিচাপে কব পাৰে যে ইটস ৰেড ইংক ৰাইট বুজি পাইছে ইনডাইৰেক্ট ৱেট কব পাৰি ফাইনান্সিয়াল লস নকয় বলে ৰেড ইংক বুলি আ ওয়াৰ্নিং অৰ এন এলাৰ্ট সজাগ কৰি দিবলৈ সাৱধান কৰিবলৈ কিবা এটা যদি এলাৰ্ম এটা দিয়া হয় ৰেড ইংক বা কভাৰ্ড ইন ব্ৰুজেছ দুখ পাই মেলি গুটে গাডু ভৰ্তি হৈছে ব্ৰুজেছত ৰেড ইংক অৰ covetousness what would be the correct answer here बताओ what is covetousness ৰ meaning to কোনে কব মোক what is covetousness কিবা এটা বস্তু কভেট কৰা মানে কি হে বস্তুটোক আপুনি বহুত এপ্ৰিশিয়েট কৰিছে বহুত আপুনি হেতুৰ পিনে আকৰ্ষিত হৈছে হেতু বস্তুক আপুনি খুব ভাল পাইছে আৰু হেতু বস্তু আপুনি নিজে ৰাখিব বিচাৰিছে you want to possess it ঠিক আছে so covetousness বস্তু লিখি থক এটো এটা শব্দ যেহেতু ওয়ান ওয়ার্ড সাবস্টিটিউশন তো কামত আহি যাব মিনিং টু জানি থটো ভাল covetousness মানে it is an intense desire বুলি কব পাৰে it is an intense desire এটো আনসার নহয় হা এটো কোশ্চেন মই জাস্ট এটো মিনিং টু কৈ থৈ দিছো an intense desire to own something আৰু এনেকুৱা কোনবা এটা বস্তু যোনটো আসলে আপোনাৰ নহয় আপোনাৰ তাত নাই মেবি কোনবা বেলেগৰ তাত আছে an intense desire to own something that belongs to someone else কাৰোবাৰ গাড়ী এখন আছে এই গাড়ীখন আপোনাক লাগে কাৰোবাৰ পৰ্সা এখন দেখিছে আপুনি এই পৰ্সাখন আপোনাক লাগে বোলে আৰু আপুনি হাত ধুই পৰিছে হেতু বস্তুৰ পিছত যে এইখন এই মানুহজনৰ পৰা কিনি ল'ব নোৱাৰিনে বা কিবা মাধ্যমেৰে এখন মই লৈ ল'ব নোৱাৰোনে তেওঁৰ তাত আছে যদি মোৰ তাত থাকিব লাগে হেতু কোৱা হয় covetousness okay now red ink বুলি যেতিয়া কোৱা হয় red ink ৰ meaning to কি হয় red ink means it is an euphemism for financial loss euphemism ৰ meaning to লিখি থক an indirect way of expression an indirect expression euphemism indirect way এটা কথা যদি কবলে যায় হেতু এটা euphemism হয় অৰিজিনাল বস্তুৰ কাৰণে ঠিক আছে তাৰ মানে আপুনি ফাইনান্সিয়াল লছটোকে যদি ইনডাইৰেক্ট ওয়েত এক্সপ্ৰেছ কৰিব ট্ৰাই কৰে ফাইনান্সিয়াল লছ বুলি এখাৰ কথা নকৈ পেলাই এটা ইনডাইৰেক্ট ওয়েত কথাটো ক'ব বিচাৰে তেতিয়া আপুনি ক'ব পাৰে ৰেড ইংক বুলি ঠিক আছে अंडरस्टूड क्लियर इसको सेंटेंस में कैसे लिख सकते हो बताओ रेड इंक को सेंटेंस में कैसे यूज करोगे बताओ रेड इंक को कैसे यूज करोगे बताओ सेंटेंस में मैं एक एग्जांपल दिसु ड्यू टू poor managerial decisions the company was left in a state of red ink মই এটা এক্সাম্পল দিছো আপোনালোকে নিজৰ জেনেকুৱা সেন্টেন্স বনাব বিচাৰে বনাব পাৰে মই এটা এক্সাম্পল দিছো যে এটা কোম্পানী এটা আছে এনেকুৱা কিছুমান ম্যানেজাৰিয়েল ডিসিশনস হৈছে যোনটো বহুত বেয়া ম্যানেজাৰিয়েল ডিসিশনস আছিল that were very poor financial decisions হেতু কাৰণে কি হল তেওঁলোক ধাৰত পুট খাই গল ঠিক আছে ফাইনান্সেস হেৰুৱাই পেলালে তেতিয়া ক'ব পাৰি যে due to poor managerial decisions the company was left in a state of red ink তাৰ মানে কি বুজালো they were left in a state of financial loss or financial debt question number 5 it was a very important pattern hoy questioner and this is sentence to dekhiye gom paise sage questioner pattern dekhiye gom paise this is a question of sentence rearrangement bikolpo homuhor hothik krom to apuni basoni koribo lage thik ase bikolpo homuhor hothik krom basoni korok aru eta orthopurno bakyo gothon korok okay rearrange the following sentence to form a coherent sentence coherent means meaningful so yahan pe number 1 और number s apne jagah pe hai sentence number 1 sentence number 6 nijor jagah te ase sentence number 1 sentence number 6 আছে না এতে আছে 6 সেন্টেন্স তো আছে ইয়াতে আছে এটো 6 সেন্টেন্স হয় হা ইয়াৰ পৰা স্টাৰ্ট হৈছে সেন্টেন্স 1 আৰু সেন্টেন্স 6 জায়গাত দিয়া আছে আমাক এৰেঞ্জ কৰিবলৈ কি লাগে we need to arrange this pqrs ঠিক আছে s টো ইয়াতে শেষ হৈছে হা মন ৰাখিব s সেন্টেন্স টো ইয়াতে শেষ হৈছে
তাৰ পিছত 6 আছে আমি PQRS খিনিক এৰেঞ্জ কৰিব লাগে এতিয়া আপুনি এটো পঢ়িব যাব নেকি মই সদায় মানা কৰিছো এটো পঢ়ি পেলাই এৰেঞ্জ কৰিব ট্ৰাই নকৰিব এক্সামত বহুত সময় নষ্ট হ'ব কেতিয়াও ভুলতেও এক্সামত মোক তাত যদি এদিনো ক্লাস কৰিছে আৰু এদিনো যদি মোৰ লগত আপোনালোকে ক্লাছত বহি পেলাই ভিডিও চাই পেলাই আপোনালোকে এনেকুৱা কোৱেশ্চন সলভ কৰিছে মোৰ লগত সেন্টেন্স ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন ADRE এক্সাম বুলি নকও যি এক্সামে দিবলৈ নাযায় লাইফত এই এনেকুৱা কোৱেশ্চনত আপোনালোকে এইখিনিক এৰেঞ্জ কৰিব ট্ৰাই নকৰিব অপশনস বোৰ এলিমিনেট কৰাত ফোকাস কৰিব অপশনস এলিমিনেট কৰিবলৈ আমি কি চাম opening statement closing statement mandatory pair flow এই গুটেখিনি আগৰে পঢ়াইছো এনেকুৱা কোৱেশ্চনত যত এই এনেকুৱা sentence 1 আৰু sentence 6 দিয়া থাকিব that is opening and closing statement already apna provide kora ase and you don't have to work for it so yahan pe kya karna hai yahan pe mandatory pair pe focus karna hai figure out the mandatory pair or pairs and eliminate the options that are wrong and you will be left with the right answer এই sentence rearrangement or question একোজন studenter correct ahibo lagibo de moda jodi class kori ase etu moi expect কৰি আছো প্ৰত্যেকজন ষ্টুডেন্টৰ পৰা যে প্ৰত্যেকটো সেন্টেন্স এৰেঞ্জমেন্টৰ কোৱেশ্চন প্ৰত্যেকজন ষ্টুডেন্ট আপুনি লাগে মোডত ইউটিউব ক্লাছে কৰিছে বা আপোনালোকে মোডত সাবস্ক্ৰিপশন বেচতে আহিছে ক্লাস কৰিবলৈ প্ৰত্যেকজন ষ্টুডেন্ট আপোনালোকে যদি মোডত ক্লাसेस কৰিছে সেন্টেন্স এৰেঞ্জমেন্টৰ কোৱেশ্চন মই একদমে একচেপ্ট নকৰিম যদি আপোনালোকে এক্সামটো দি আহি পেলাই মোক কয় যে স্যাৰ ভুল কৰিলো সেন্টেন্স এৰেঞ্জমেন্টৰ কোৱেশ্চনটো ভুল গ'ল মই একচেপ্ট নকৰিম ঠিক আছে ठीक है तो यहाँ पे बताओ सही आंसर क्या है SQRP option C Ashatara Pompi Gaurangi Rajdeep Prithvi going for C Sanup Kavita Sanjeet सभी लोग C बोलना चाहते हो अभिजीत बताओ निरुपम और कौन-कौन है बिनोय बताओ हाँ विशाल मोनालिसा कॉक हेमा बिकी हनीफ क्या होगा आंसर यहाँ पे विश्वजीत दिजू शाहिद बिराज चंदना कर्लिश हाँ SQRP सभी लोग पक्का 100% की बेसिस टू की मैंडेटरी पेयर किया বিচাৰি পাইছে SQRP ঠিক আছে সবে যদি কৈছে মই মানি গৈছো SQRP কিন্তু মই সুধিব বিচাৰিছো কি বেসিছত আপুনি যদি এতিয়া বাকি কেজন ষ্টুডেন্টক বুজাব লাগে যে SQRP তো আপোনাৰ আনসাৰ কিয় ওলালে কি বেসিছত কব পাৰিব এটা ইম্পৰ্টেন্ট বস্তু এটো হয় ন এটা ইম্পৰ্টেন্ট বস্তু এটো হয় মই যোনটো চকুত পৰিছে মই কৈ দিছো হা মোৰ লগালগ যোনটো বস্তু চকুত পৰিলে মাত্ৰ সাদে মই তাৰ আগতে কোৱেশ্চনটো চোৱা নাছিল মই এতিয়াহে চালো সো মোৰ এটা বস্তু লগালগ চকুত পৰিছে এই বস্তুটো নাও শব্দটো নাও বুলি কোৱাৰ লগে লগে মোৰ মাইন্ডত কি চলিছে জানেনে যে there is some information regarding time there is some information regarding time দেখো আমি থট প্ৰসেস समझा रहा हूं মোৰ মাইন্ডত এটো আহি গল নাও বুলি কোৱাৰ লগে লগে এটো টাইমৰ কথা কৈ আছে নাও ঠিক है টাইম का ইনফরমেশন দে দিয়া তাৰ ঠিক নেক্সটতে এটা সেন্টেন্স দেখা পাইছো ইন ওল্ডেন ডেজ বুলি কৈ দিলে ইন ওল্ডেন ডেজ ৰাইট তাৰ মানে এটো টাইমৰ ইনফরমেশন আগৰ দিনত তাৰ মানে মই দুটা ইনফরমেশন পালো আগৰ দিনত আৰু এতিয়া আৰু মই বাকি কি লিখিছে মই সোৱা নাই কিহৰ কথা লিখিছে মই সোৱা নাই ৰাইট I just know যে আগৰ দিনৰ কথা কৈছে আৰু এতিয়াৰ কথা কৈছে সো মই যদি সিকোয়েন্স মিলাবলৈ যাও সিকোয়েন্স মিলাবলৈ গলে মই এটা বস্তু গম পাইছো যে এতিয়া মই কৈছো now we know that this is only I mean this বুলি যে কলে তাৰ মানে কিবা এটা বস্তুৰ বিষয়ে কথা পাতিছে কিহৰ বিষয়ে মোক এতিয়া নালাগে বাট মই বুজিছো কিবা এটা বস্তুৰ বিষয়ে কথা পাতি আছে আৰু ইয়াতে কৈছে in olden days when man did not know what caused earthquake এই বস্তুৰ বিষয়ে কথা পাতি আছে তাৰ মানে সো এইটো বস্তু আগতে উল্লেখ কৰি লব লাগিব তাৰ পিছত এটুক মই this বুলি ৰেফাৰ কৰিব পাৰিম আগতে this বুলি কৈ তাৰ পিছতো বস্তুৰ কথা নকও pronoun পিছত আহিব কিহৰ কথা পাতি আছো এটো আগতে এবাৰ হলে উল্লেখ কৰি লব লাগিব সো therefore এই দুটা ইনফরমেশন মই ফিট কৰি লৈ মাইন্ডত টাইম আৰু pronounৰ এই ইনফরমেশন গেটাৰ বেসিছত মই এটা বস্তু ব্ৰেইনটো খটাব পাৰো যে সেন্টেন্স s আগতে লিখিব লাগিব সেন্টেন্স r পিছত আহিব নাও বুলি কৈ পেলাই আপুনি দিস কৈ পেলাই তাৰ পিছত কথাটো কবলৈ না যায় কিহৰ কথা পাতি আছে আপুনি আগতে কব আগৰ দিনত এই বস্তুটোৰ বিষয়ে কৈ লব যে what caused earthquake এই বস্তুটোৰ বিষয়ে হেতু বিষয়ে কৈ ললে তাৰ পিছত আপুনি কব যে কিন্তু আজিৰ দিনত সেই বস্তুটো দিস বুলি ৰেফাৰ কৰিব একে বস্তুটোকে pronoun ইউজ কৰি সো therefore সিকোয়েন্স এটা পালো ন যে ম্যান্ডেটৰি হ'ব লাগিব এটো বস্তু যে s আগতে লিখিম তাৰ পিছতহে r লিখিম r আগতে লিখি তাৰ পিছত s লিখিব নোৱাৰো clear sentence s cannot be written after sentence r so মই এটা বস্তু চাইছো যে ইয়াতে চাওক প্ৰত্যেকটো অপচন চাওক ভালকৈ মন দি চাওক মনোযোগ দি চাওক s sentence to r ৰ আগত লিখি দিলে যোনটো মই এই মাত্ৰ কৈছো যে এই বস্তুটো কৰিব পৰা যায় ইন olden days কৈ পেলে তাৰ পিছত r লিখিব পৰা যায় ইয়াতে কিন্তু চাওক r লিখি উঠাৰ পিছত s লিখিছে যোনটো হ'বই নোৱাৰে পসিবল নহয় option 2 eliminate again
R লিখি উঠি পেলাই S লিখিছে যোনটো পসিবলই নহয় কাৰণ you cannot write now before writing in olden days, you cannot write this before writing what caused earthquakes, right? So থাকি গল হয় option A নহলে option C. That is one thing you can do, first step. আৰু next এটা বস্তু চাওক যে he believed that it occurred when Mother Earth, চাওক ইয়াতে আৰু এটা বস্তু pronoun, again pronouns আৰু pronouns আছে চাব হা she বুলি লিখিছে she মানে কোন, who is the she, who is she বুলি যে ক'লে এই মানুহগৰাকী she female singular female গৰাকী কোন হয় কাৰ কথা পাতি আছো মই এবাৰ চকু ফুৰাই দিলো সেইকাৰণে গোটেই বস্তুটোত পঢ়ি চোৱা নাই যে চকু ফুৰাই চাইছো যে কতো বেলেগ ফিমেল ক্যাৰেক্টাৰৰ কথা কোৱা নাই except for mother বুলি কৈছে mother earth এইটো এটা singular female character ৰেফাৰ কৰিলে পৃথিৱীখনকে কৈছে ৰাইট হয় না so mother earth বুলি কৈ উঠি তাৰ পিছত she বুলি ক'ব পাৰি তাৰ মানে s আৰু q have to be a pair s আৰু q একেলগে লিখিব লাগিব so therefore সেই বস্তুটো ইয়াতে হে আছে s আৰু q option c তে pair আছে ইয়াতে নাই so এটো এলিমিনেট থাকি গল কি option c that has to be the answer কেটা বস্তু লাগিলে বিচাৰিবলে এই কেটা বস্তু অকল pronouns কেটা চেক কৰিছো টাইমৰ ইনফৰমেশনটো আৰু এই ফিমেল ক্যাৰেক্টাৰ গৰাকী ইনফৰমেশনটো এই ক্লুজ কেটা লৈ পেলাই আনসাৰটো উলিয়াই দিলো মই এবাৰো এতিয়ালৈকে পঢ়ি চোৱা নাই ইয়াতে কি কিহৰ বিষয় কি লিখিছে এবাৰো মই গোটেইকেইটা সেন্টেন্সেস পঢ়া নাই টাইম ৱেষ্ট কৰা নাই মই আপোনাক এক্সপ্লেইন কৰিবলৈ এইখিনি এক্সট্ৰা টাইম লৈছো কিন্তু মই এক্সামত চালে মই এইকেইটা বস্তুৱে চাম যে এইটো টাইমৰ ইনফৰমেশন পালো যে ওকে s has to come before r আৰু এটা দেখিলো ওকে she বুলি কৈছে সো ইয়াৰে বিষয় কৈছে কোট ইয়াতে কৈছে mother earth বুলি কয় তাক তেখেতক she বুলি কয় সো s and q have to be a pair two pieces of information and I have found out my answer sqrp clear ठीक है so जो लोग sqrp बोल रहे थे I hope you also applied the same procedure এবাৰ পুতুকে পঢ়ি দিছো গোটেই সেন্টেন্সটো কি হ'ব স্ট্ৰাকচাৰটো When the earth rumbles and trembles and we feel the floor moving away from under our feet, you can be sure that this is an earthquake. Right? Tabisot S leki ahim. In olden days, when man did not know what caused the earthquake, he believed that it occurred when Mother Earth was angry with her wicked children. Then sentence Q. She punished them by causing earthquakes and tidal waves and making volcanoes erupt. Then sentence R. Now we know that this is only a myth. Then we come to sentence P. We now know that under the hard earth crust, there are large, thick, rocky plates floating on molten rock. Then finally we come to the ending statement 6. That is, as these rock plates are not on solid ground, they constantly move or rub against each other, causing earth tremors. ठीक है? हो गया? यही है इसका आंसर. Question number 6. Option C was the answer there. बताओ अभी यहाँ पे क्वेश्चन 6 का आंसर आप लोग बताओ मैं कुछ हेल्प नहीं करने वाला यहाँ पे you are on your own just like you will be on the day of the exam for those few hours you will be on your own I won't be there helping you तो यहाँ पे खुद से ये वाला सॉल्व करके बताओ तो सेंटेंस क्वेश्चन नंबर 5 टू পাৰিছে সবে আৰু হেতু মোৰ দেখি ভাল লাগিছে তাৰ মানে প্ৰত্যেকজন ষ্টুডেন্টে যোনে ক্লাস কৰিছে তেওঁলোকে এই সেন্টেন্স চেঞ্জমেন্টৰ কোৱেশ্চনবিলাক আজিকালি পাৰা হৈছে সুন্দৰভাৱে আৰু এটো বস্তু খুব ভাল এইকেদিন এক্সাম আউলকে ডেইলি এনেকে প্ৰেক্টিছত আপোনালোকৰ আৰু ৰিফাইন হৈ যাব বস্তুটো টাইমটো কম লগা হ'ব আৰু নিজে গম পাইছে ন এতিয়া এই বস্তুবিলাক কম টাইমৰ ভিতৰত পঢ়া হৈছে যে প্ৰেক্টিস কৰি কৰি সো পারফেক্ট বঢ়িয়া यही चाहिए आरक्यू पेयर्स इन लगी से ओके अक्षय ठीक है उसके हिसाब से आरक्यू अगर पेयर है तो क्या आंसर हो सकता है आरक्यू पेयर होने से बी आंसर होना पड़ेगा बिकॉज आर एन क्यू अगर पेयर है आप बोल रहे हो तो पेयर यहाँ पे दिख रहा है आर एन क्यू को एक साथ पेयर करके लिखा है तो बाकी लोग क्या बोलना चाहते हो सी आंसर बोल रहे हैं बहुत सारे लोग लॉट्स ऑफ यू आर गोइंग फॉर सी एज द आंसर मैं नहीं हेल्प करने वाला यहाँ पे आप लोग खुद बताओ आंसर नंबर 5 पे जैसे खुद सॉल्व किया था ये वाला भी खुद से सॉल्व करके आंसर बताओ फिर मैं आपका आंसर बस चेक करूंगा आई वोंट टेल यू कि ये ऐसे करना है वैसे करना है एंजाइटी बेस्ड क्वेश्चन है था ओके चलो ठीक है एंजाइटी भी डील कर लेते हैं
RQ যদি pair হ'বলে হয় অক্ষয় কৈ আছে so মই এটো বস্তু চাইছো anxiety before an examination or while waiting to catch the last bus home are common experiences. Such anxieties stimulate the individual to appropriate steps. ठीक है पूरा सेंटेंस नहीं भी पढ़ेंगे तो ये समझ गया कि अक्षय जोंটো কথা কো বিচাৰিছে কাৰণ ইয়াতে anxiety কথা কৈছে anxiety as a topic আৰু ইয়াতে বুজাইছে anxiety before an exam or while waiting তাৰ মানে সব ফাৰ্স্ট anxiety situation এটো কৈছে এক্সামৰ আগত সেকেন্ড anxiety situation টো কৈছে while waiting to catch the last bus. So এইকেইটা আমাৰ multiple anxiety situation দি দিছে how তাৰপিছত কৈছে such anxieties 1 and 2 এটাতকে বেছি আছে ন so pluralত ক'ব পাৰি such anxieties বুলি হেতু বেছিছত অক্ষয় কৈছে যে these two sentences are a pair জোড়া এটা হয় একেলগে লিখিব লাগিব বেলেগ জায়গাত আপুনি such anxieties বুলি লিখি দিব নোৱাৰে বেলেগ সেন্টেন্স এটা লিখি উঠি পেলাই তো মই এটো এগ্ৰি কৰিছো মই এগ্ৰি কৰো বাকি ষ্টুডেন্টসে কি কয় এটো এগ্ৰি কৰে নে নাই হেতু হিসাবত যদি চাবলৈ যাও RQPS should be the answer আৰু কিবা আমাৰ ইয়াতে হেৰি আছে নেকি বাৰু এভিডেন্স আছে নেকি যোনটো আমি চেক কৰিব পাৰো ম্যান্ডেটৰি পেয়াৰৰ কাৰণে বেলেগ কিবা আৰু আমি বিচাৰি উলিয়াব পাৰো নে ক্লুজ কিবা এটা বস্তু চাব হা জুনে মই দেখি এটা বস্তু দেখি আছো বহুতে A আৰু C কৈ আছে আৰু C বহুতে ক'লে এতিয়ালৈকে C বহুতে ক'লে মই এটা বস্তু আপোনাক ক'বলৈ বিচাৰিছো আপোনালোকৰ অলপমান এই বস্তুবিলাক ৰিফাইন কৰিব হা এটো কোৱেশ্চনত যেনেকৈ অলপমান মই দেখিছো আপোনালোকৰ তাৰ মানে পাৰা হৈছে এনেকুৱা কোৱেশ্চনবোৰ আপোনালোকে কিন্তু কিছুমান বস্তু আপোনালোকে দৌৰাদৌৰিকে আনসাৰটো দিবলৈ ট্ৰাই কৰি পেলাই স্পিডত আনসাৰটো দিবলৈ ট্ৰাই কৰি কিছুমান বস্তু দেখিবলগীয়া বস্তু আপোনালোকে নেদেখাকে সলভ কৰিব ট্ৰাই কৰে এতিয়া মই বুজাইছো ক'ত আপোনালোকৰ প্ৰবলেমটো হয় চাব হা আপোনালোকে কি কৰিছে আপোনালোকে ব্ৰেইনটো কোট লগাইছে মই হেটো বুজাই দিছো আপোনালোকে কোট ব্ৰেইন লগাইছে মই হেটো এটা বুজাই দি আছো হয় নে নহয় আপোনালোকে ক'ব মোক anxiety is a normal human response বুলি চালে ন তাৰপিছত আপোনালোকে ডাইৰেক্টলি anxiety সিচুৱেশনটো কথা লেখি আহিল the person experiences যে anxiety হলে কি হয় মানুহৰ ডাইৰেক্টলি আপুনি হেতলৈকে জাম্প কৰিব বিচাৰিছে আপুনি এটো ভাবিব বিচাৰিছে যে 1 ৰ পিছত s লৈকে আহিব লাগে সাগে কিন্তু হেতু ক'বলৈ গৈ পেলাই আপুনি তো এটোও চাব পাৰে ন যে anxiety আৰু such anxieties এটো এটা বেছি ইম্পৰ্টেন্ট লিংক হয় the person to যদি ক'বলে হয় the person to মই the individual বুলি কৈ উঠিও ক'ব পাৰো যে the individual এই দুটা জায়গা the individual লিখা আছে চকু ফুৰাই চালে দেখা পোৱা যায় the individual বুলি কৈছে the individual বুলি কৈ উঠি পেলাইও মই তাক আকৌ the person বুলি ৰেফাৰ কৰিব পাৰো সো এনেকুৱা নেসেসাৰি নহয় যে 1 ৰ পিছত s আহিবই লাগিব আৰু ঠিক আছে 1 ৰ পিছত s আহিলেই জানিবা আপুনি ঠিক আছে এটো বস্তু চাব এতিয়া आ भी गए 1 से s तक ठीक है तो उसके बाद ऑप्शंस क्या है दो ऑप्शंस है कि 1 के बाद अगर s आओगे तो या तो ऑप्शन ए या फिर ऑप्शन सी अभी यहाँ पे दोनों पे ये चीज देखो यहाँ पे बोल रहे s के बाद p आना है यहाँ पे बोल रहे s के बाद q आना है तो एक चीज देखो ना the person experiences psychological and physical discomfort এই লাইনটো কৈ উঠি পেলাই আপুনি p লেকে যদি যাবলৈ যায় however if anxiety is excessive so wordটো কি দিছে however বুলি কৈছে however wordটো আমি কেতিয়া ইউজ কৰো however wordটো আমি তেতিয়া ইউজ কৰো যেতিয়া মই বিপৰীত কথা এটা ক'বলৈ হয় মই এখাৰ কথা কৈ উঠিলো তাৰ ঠিক বিপৰীত কথা এটা মই ক'বলৈ বিচাৰিছো তেতিয়া মই however শব্দটো ব্যৱহাৰ কৰিম এইবিলাক words বহুত কি হয় এনেকুৱা sentence arrangement কোৱেশ্চনত ৰাইট however শব্দটো মই কেনেকুৱা সিচুৱেশন ইউজ কৰিম say for example I am not hungry however if you are already cooking something I will eat a little তাৰ মানে মই কি ক'লো মোৰ ভোক লগা নাই কিন্তু যদি আপুনি অলৰেডি কিবা ৰান্ধি আছে মই অলপমান কিবা এটা খাই লম যাতে আপোনাৰো মনটো বেয়া নালাগক যে নাখালে বা খাদ্য পেলনি নাযাওক যি ৰিজনে হয় মই উল্টা বস্তু এটা ক'লোৱে নাই কন্ট্ৰাস্টিং কথা ক'লোৱে নাই I went for something which is contrasting to what I just said I am not hungry বুলি ক'লো however if you have already cooked something I'll eat a little উল্টা বস্তু এটা বিপৰীত বস্তু এটা হ'ল যে মোৰ ভোক লগা নাই কিন্তু মই খাবলৈ আছো তেতিয়া however বুলি কয় অলৰেডি anxiety সিচুৱেশনটো কথাটো কৈ পেলাই আপুনি আকৌ however কৈ পেলাই anxiety excessive হলে কি হয় এটো ক'বলৈ সেন্স নবনে right এটো সেন্স কেতিয়া বনিব সেন্টেন্স p টু কেতিয়া ক'ব পাৰিব যেতিয়া আপুনি এটো ক'ব যে anxiety stimulate the individual to take appropriate steps ভাল steps লবলে appropriate দৰকাৰী পদক্ষেপ লবলে মানুহ এজনক সহায় কৰে এনেকে কৈছে বা stimulate কৰে সহায় নকৰে at least তাক হেতুলৈকে পুশ কৰে আগুৱাই দিয়ে সো হেতু কৈ উঠি এটো অলপমান স্লাইটলি পজিটিভ বস্তু এটা টু কোপ
স্ট্ৰেছফুল সিচুৱেচন লগত কোপ কৰিবলৈ স্লাইটলি পজিটিভ কথা এটা কৈ পেলাই আপুনি তাৰ বিপৰীতটো ক'ব পাৰে ন তাৰ পিছত নেগেটিভটো তেতিয়া বিপৰীত কথা কোৱা হ'ব যে হাউএভাৰ এংজাইটি যদি বহুত বেছি হৈ যায় ৰাইট সহ্য কৰিবৰ মাত্ৰাতকৈ যদি বেছি হৈ যায় তেতিয়া কিন্তু নেগেটিভ বস্তু এটা লাগে যে হেল্পলেছ হৈ যাব মানুহজন হেল্পলেছ অনুভৱ কৰিব ৰাইট সো তেতিয়া ক'ব পাৰে আপুনি কিউ সেন্টেন্স লিখি উঠি পেলাই পি ক'ব পাৰে এছৰ পিছত আপুনি পি ক'ব নোৱাৰে এটো অপচন নহব এছৰ পিছত যদি আপুনি এবাৰ কিউ ক'বলৈ যায় ন the person experiences psychological and physical discomfort such anxieties বুলি কেলে ক'ব psychological and physical discomfort ৰ হে কথা কৈছে anxieties ৰ কথা ক'ৰ পৰা আহিল anxieties বুলি ক'বলে এই সেন্টেন্স এই ওয়াৰ্ড কিটা আহিব লাগিব এক্সামিনেশনৰ লগত এক্সামিনেশনৰ আগৰ anxiety বাছৰ বাবে ৰখি থকা anxiety এইবিলাকক কোৱা হয় anxieties এটা দুটা এটাতকৈ বেছি পালো সেইকাৰণে এটাক anxieties বুলি ক'ব পাৰিম আৰু পিছত কিউ লিখিব লাগিব সেইকাৰণে অক্ষয় যোনটো কৈছিল যে r and q is a mandatory pair that is correct r and q টো ইয়াতে mandatory pair হয় বেলেগ একো কৰিব নোৱাৰে r and q ইয়াতে নাই r আৰু q ইয়াতে mandatory pair হিচাপে নাই ইয়াতো নাই তেনেহলে হেতুৰ বেসিসতে এলিমিনেট কৰিব পাৰিলে হেতেন আপোনালোকে এই গুটেটোত a c আৰু d কেটা সো আনসাৰটো আপোনাৰ ওলাব b এটা পঢ়ি চাওক b হিচাপে পাৰিছে এতিয়া বুজি পালে নে কি কলো now read this মই গুটেখন মুছি নিদিলেও পঢ়িবলৈ পাৰিব বাৰু একো ইমান লেটিপেটি হোৱা নাই so let's read this once rqps হিচাপে anxiety is a normal human response to stress anxiety before an examination or while waiting to catch the bus home are common experiences such anxiety stimulate the individual to take appropriate steps to cope with a stressful situation however if anxiety is excessive the individual becomes helpless and cannot cope with the anxiety provoking situation right coming to sentence S the person experiences psychological and physical discomfort বুজি পাইছে না এই এনেকুৱা সিচুৱেচনত পৰিলে তেতিয়া তেওঁৰ এই এনেকুৱা ডিসকমফৰ্ট হয় এইটো এটা পেয়াৰ হয় পি আৰু এছ এটা পেয়াৰ হয় তাৰ পিছত আপুনি কক this kind of anxiety is abnormal anxiety and requires a pathological nature and acquires a pathological nature বুজি পালে আনসাৰটো উলাল নে বি আনসাৰটো উলাল সো এই আৰ কিউ পেয়াৰটো চিনাক্তকৰণ কৰাটো দৰকাৰী আছিল আৰু এছৰ পিছত যে পি লৈকে যাব নোৱাৰি এছৰ পিছত যে আৰ লৈকে আহিব নোৱাৰি কিউ লৈকে যাবলৈ আৰৰ পৰাই যাব লাগিব এইটো দৰকাৰী আছিল চিনাক্তকৰণ কৰাটো ক্লিয়াৰ ডাইৰেক্টলি হিউম্যান বুলি দেখি পেলাই আপুনি যদি পাৰ্সনলৈকে আহি যায় নহব ঠিক আছে অলপ সাৱধান হ'ব এইবিলাকত ইয়েস পেয়াৰ উলোৱাটো এটা দৰকাৰী কাম কিন্তু পেয়াৰ উলাবলৈ যাওতে ধাপধপ জিটি পেয়াৰ উলাই দিলেও ভুল হ'ব সো অলপ কেয়াৰফুল হ'ব দৌৰি নকৰিব চাওক পেয়াৰ উলোৱা প্ৰসেসটো আপোনাৰ টাইম এনেও বচাব ইউ আৰ অলৰেডি সেভিং টাইম ডোন্ট ৰাশ ইট ৰাশ কৰিবলৈ গৈ আপুনি ভুল কৰি থৈ অহাটো দৰকাৰ নাই Question to কি কৈছে synonym for the word perverse শব্দটোৰ সমাৰ্থক শব্দ এটা पृथ्वीराज एक बार डी ट्राई करना है अच्छा एक सेकेंड मैं এবাৰ আগৰ কোৱেশ্চন লৈকে উভতি গৈছো পৃথ্বীৰাজ আমাৰ ষ্টুডেন্ট এজনে কৈছে ডি অপচনটো কিয় নাই ডি অপচনত কি দি আছে আৰপিকিউএস ঠিক আছে পৃথ্বীৰাজ আপুনি সুধিছে তো মই এটো কৈ দিছো আপুনি এটো সুধি আছে আৰপিকিউএস এটো কথা সুধি আছে আপুনি চাওক আৰৰ পৰা যদি পি লৈকে যাও anxiety before an examination or while trying কি কৈছে or while waiting to catch the last bus home are common experiences however if anxiety is excessive so already anxiety হৈছে এটো সেন্সত হেতুৱে কৈছে যে এইকিটা পৰিস্থিতিত আপোনাৰ anxiety হ'ব উস্পিস লাগিব ৰাইট হেতুৰ বিপৰীত কথা কোৱা নাই নেক্সট বাক্যটো আপুনি যদি আৰৰ পৰা পি লৈকে যায় however ক'ব দৰকাৰে নাই and বুলি কক তাতকে এইটোৰ লগতে এড কৰি আছে ন আপুনি যে এনেকুৱা পৰিস্থিতিত anxiety হয় আৰু যদি anxiety লগাতকৈ বেছি হৈ যায় তেতিয়া এনেকুৱা হ'ব পাৰে তাৰ মানে আপুনি এইটো আইডিয়াৰ লগতে যোগ কৰি এই আইডিয়াটোকে আৰু অলপ এক্সপ্যান্ড কৰি ইলুচিডেট কৰি পেলাই কৈছে এক্সপ্লেইন কৰি আছে অলপ এক্সট্ৰা কৰি ডেপথত গৈ আছে অলপমান তেনেকুৱা সিচুৱেচনত আমি যদি এটা বস্তুৰ লগত আন এটা বস্তু জোৰা লগাও ন এটা আইডিয়াৰ লগত আন এটা আইডিয়া এড কৰো বা হেতু ইনক্ৰিজ কৰি গৈ থাকো আইডিয়াটো ডুৱেলভ কৰিবলে আইডিয়াটো এক্সপ্যান্ড কৰিবলে বঢ়াই নিবলে আমি এন্ড বুলি কওঁ কাৰণ হেতু আইডিয়াৰ লগতে জড়িত আৰু এটা কথা কৈ আছো হাউএভাৰ নকও তেতিয়া বুজি পাইছে হে কাৰণে ইয়াতে মই এটো কথা কৈছো যে আৰু ইয়াতে এটো বস্তু চাওক ন বিফোৰ এন এক্সামিনেশন যোনটো এংজাইটি হয় এটা এংজাইটি
বাছৰ বাবে ৰখি থাকিলে এংজাইটি হয়, এইটো দ্বিতীয় এটা এংজাইটি। প্লুৰেল এংজাইটি পালো নে নাই, মাল্টিপল চিটুৱেশ্যন হ'ব পৰা এংজাইটিজ পালো নাই। চ' ইয়াৰ নেক্সট চেন্টেন্সত সেইটো ক'ব পাৰিম ছাচ এংজাইটিজ বুলি, নহ'লে ছাচ এংজাইটিজ বুলি আপুনি কাক ৰেফাৰ কৰিব? বাকী ক'ত আপোনাৰ এনেকুৱা প্লুৰেল এংজাইটিৰ কথা লিখা কথা আছে কওকচোন? ইয়াতে ডিছকমফৰ্টৰহে কথা কৈছে এইটো চেন্টেন্সত এছত, ইয়াতেতো আপোনাৰ এংজাইটিজৰ কথা কোৱা নাই। দিছ কাইণ্ড অফ এংজাইটি ছিংগুলাৰ। However, if anxiety is excessive, singular anxiety, right? One, anxiety is a normal, is লিখা আছে, anxiety is not singular. বাকি কেইটা সেন্টেন্সত আপোনাৰ প্লুৰেল এংজাইটি কোনো কথাই নাই য'ত আপুনি such anxieties বুলি নেক্সট লাইনটোত ক'ব পাৰিব। অকল এইটোতহে আছে এটা এংজাইটি, দুটা এংজাইটি, such anxieties বুলি ইয়াক প্লুৰেলত ক'ব পাৰিছো। সেইকাৰণে আৰ আৰু কিউ মেণ্ডেটৰী হ'ব। ইয়াতে আৰ আৰু কিউ একেলগে লিখা নাই, সেইটো কাৰণে কৈছো যে এইটো আপুনি এইটো অপশ্যন ইউজ কৰিব নোৱাৰিব ইয়াতে। বাকি কেইটা অপশ্যনটো সেইটো বস্তু নাই, সেই সুবিধাটো নাই, সেইটো কাৰণে বাকি কেইটা অপশ্যনো নোৱাৰি, অকল বিতহে আছে সেইটো সুবিধা। বুজি পালে পৃথ্বীৰাজ? ক্লিয়াৰ? I hope that's clear now. কোনোজন ষ্টুডেণ্টৰে ডাউট থাকি যাব নালাগে, মই সেইকাৰণে লাগিলে এক্সট্ৰাকে আকৌ এবাৰ বুজাই দিছোঁ, প্ৰব্লেম নাই। আই হোপ বাকী কেইজন ষ্টুডেণ্টৰ উচপিচ নালাগে সেইটো কথাক লৈ পেলাই। ठीक है, समझे पृथ्वीराज? एकदम क्लियर? ओके, बढ़िया। चलो आगे बढ़ते हुए इसका आंसर क्या है? सी बोल रहे हो बहुत लोग। परवर्स माने কি? কমপ্লেসেন্ট। কমপ্লেসেন্ট মানে কি বুজাও? কমপ্লেসেন্ট মানে যদি আপুনি এটা বস্তুক লৈ পেলাই আপোনাৰ বেছি একো প্ৰতিক্ৰিয়া নাথাকে এটা বস্তুক লৈ, কমপ্লেসেন্ট হৈ যায়। ধৰি লওক আপোনাৰ এতিয়া দৈনন্দিন আপুনি 1 ঘণ্টা উলিয়াই কাৰেণ্ট এফেয়াৰ্ছ পঢ়িম বুলি আপুনি লৈছে হা, প্লেন এটা বনাইছে যে মই ডেইলি 1 আৱাৰ কাৰেণ্ট এফেয়াৰ্ছ পঢ়িম। আপুনি তাৰমানে সেইটো এটা ডিচিপ্লিন মেইনটেইন কৰিব লাগিব যে মই ডেইলি 1 আৱাৰ পঢ়িম, সেইটো আপুনি যেনি তেনি হ'লেও 1 ঘণ্টাটো ওলাব লাগিব। ঠিক আছে? লাগে আপুনি টিভি চোৱা কমাব লাগিব, ইনষ্টাগ্ৰাম চলোৱা কমাব লাগিব, ফেচবুক চলোৱা কমাব লাগিব, কিন্তু আপুনি 1 ঘণ্টা যেনি হ'লেও ওলাব লাগিব। লাগিলে আপুনি খোৱা টাইমটো যদি আপোনাৰ আধা ঘণ্টা লাগিছে খাওঁতে, আপুনি খোৱা টাইমটো কমাই লৈ পেলাই 15 মিনিট তাৰ পৰা ওলাব লাগিব চাগে। চ' বেচিকলি আপুনি কমপ্লেসেন্ট বুলি যেতিয়া কয় তাৰমানে আপুনি যদি এনেকুৱা হয় যে ডিসিপ্লিনটো আপুনি মেইনটেইন কৰা নাই, এই ডিসিপ্লিনটো মেইনটেইন নকৰা হৈ গৈছে আৰু আপুনি চকু দিয়া নাই কথাটো যে আপোনাৰ ডিসিপ্লিনটো মেইনটেইন হৈ আছে নাই ডে টু ডে বেচিছত, তেতিয়া আপুনি ক'ব পাৰিব যে ইউ হেভ বিকাম কমপ্লেসেন্ট, প্যাসিভ হৈ গৈছে। তাৰমানে আপুনি কমপ্লেসেন্টৰ আন এটা শব্দ হ'ব প্যাসিভ। ঠিক আছে? টু বিকাম প্যাসিভ, দ্যাট ইজ কমপ্লেসেন্ট। মই মিনিং এটা কৰিছো প্ৰত্যেকটো যাতে আপোনালোকে বুজি লওক। কমপ্লেসেন্ট হৈ যোৱা মানে প্যাসিভ হৈ যোৱা। লুচিডিটি। লুচিডিটিৰ মিনিংটো কি হ'ব? মই আগতে লুচিড ৱৰ্ডটো আপোনালোক পঢ়াইছিলো। কওক, আমাৰ গুৱাহাটীৰ এটা বেণ্ড আছে জানেনে? লুচিড ৰিচাৰ্চ বুলি দাদা দুজন আছে, তেওঁলোকে বহুত আগৰ পৰাই এই বেণ্ড এটা চলাইছে লুচিড ৰিচাৰ্চ বুলি। চ' बताओ lucidity. I have taught the word lucid before as well. Lucid wordটোৰ মিনিংটো আৰু lucidity তাৰমানে মিনিংটো কি হয়? এনেই যেতিয়া লুচিড বুলি কোৱা হয় তাৰমানে সামথিং which is easy, ঠিক আছে, আৰু সামথিং which is clear. লুচিডিটি বুলি যেতিয়া কোৱা হয়, লুচিডিটিটো মিনিং হৈছে ক্লেৰিটি, যেতিয়া কিবা এটা বস্তু স্পষ্টভাৱে ক'ব পাৰি। ইয়েস, কোনোবাই কৈছে ক্লেৰিটি বুলি অলৰেডি। ইয়েস, क्लैरिटी, क्लियरली। हनीफ यस बोल सकते हो, क्लियरली भी बोल सकते हो। बेसिकली लुसिडिटी का मतलब अगर नाउन वर्ड में देखा जाए तो क्लैरिटी समझाते हैं। स्पष्ट এটা বস্তু যে স্পষ্ট হয় তেতিয়া ক্লেৰিটি থাকে, তেতিয়া হেতুক আমি লুচিডিটি বুলি কওঁ। অবডিউৰেটৰ মিনিংটো কি? হোৱাট ইজ অবডিউৰেট? গোটেইকেইটা ৱৰ্ড এটা এটাকে ডিছকাছ কৰিছো যাতে এবাৰতে মনত থাকি যায় আৰু আপোনালোকৰ প্ৰব্লেম নহয় পিছলৈকে কেতিয়াও যে মিনিং নাজানো। এটা এটাকে ধুনীয়াকে বুজাই দিছো, কৈ যাওক। অবডিউৰেটটো কোনে ক'ব মিনিংটো? মই লিখি দিয়াৰ আগতে এটা ৱৰ্ড শিকাইছিলো আগতে, মনত আছে? অবষ্টিনেট বুলি। I had taught you a word called obstinate. I had given you another word for it which is more common than obstinate, that is stubborn. অকৰা বিধৰ মানুহ। ঠিক আছে? stubborn বললো, obstinate বললো, obdurate বললো। It also relates to arrogance as well sometimes. So arrogance আহি যায়। ঠিক আছে? এনেকুৱা ক্ষেত্ৰত আপুনি obdurate শব্দটো ব্যৱহাৰ কৰিব পাৰে। ঠিক আছে? বিশেষণীয় শব্দ হিচাপে ইউজ হয়। ইনডোলেন্সটো পঢ়াইছো, ইনডোলেন্ট, ইনসোলেন্ট, এই গোটেইকেইটা ৱৰ্ডছ পঢ়াইছো। So what is indolent now? ইনডোলেন্ট বুলি ক'লে আমি কি বুজো? someone who is very ইনসোলেন্ট আৰু ইনডোলেন্টৰ ডিফাৰেন্সটো জানে ন? ইনসোলেন্ট মানে ৰুড, যাৰ ব্যৱহাৰ বেয়া। ইনডোলেন্ট মানে যোন বহুত এলেহুৱা, লেজি। সো এতিয়া গোটেইকেইটা মিনিং কেইটা মই বুজাই দিলো। এতিয়া আপোনালোকে মোক কওক, পাৰভাৰ্স বুলি ক'লে এইকেইটা শব্দৰ ভিতৰত কোনটোৰ লগত জড়িত কৰিব পৰা যায়? ডিস্টেন্স সিনোনিম হলেও বনাব পৰা যায় যে বহুত ক্লোজলি ৰিলেটেড নহয় এই দুটা শব্দ, কিন্তু এটলিষ্ট ফ্ৰম ওৱান পাৰ্সপেক্টিভ এই দুটা ক'ব পৰা যায় যে এইকেইটা সিমিলাৰ হয়, সিনোনিমাস হ'ব পাৰে। সো হেতু ক্ষেত্ৰত কওক কোনটো কাৰেক্ট হ'ব ইয়াতে আনসাৰ? यहाँ पे कौन सा सही रहेगा बताओ। मीनिंग केटा गुटेकेटा लिखि राखक दे, सबके কৈ আছো। मीनिंग सबका लिख के रखो।
চাওক কমপ্লেচেন্ট টু প্যাসিভ হৈ যায় লুচিডিটি টু ক্ল্যাৰিটি হৈ যায় পারভার্স মানে কি পারভার্স মানে আমি তেতিয়া ক যেতিয়া আনএক্সেপ্টেবল ধৰণে যেতিয়া মানুহ এজনে বিহেভ কৰে ঠিক আছে যোনটো বস্তু কোনোৱে মানি নলয় আনএক্সেপ্টেবল বিহেভিয়াৰ পারভার্টেড বিহেভিয়াৰ বুলিও কয় সেইকাৰণে পারভার্টেড ঠিক আছে ছোৱালী জুকাই আছে বুলি কোনোবা এজন মানুহে ৰাস্তাত গৈ পেলাই এটো একসেপ্টেড বিহেভিয়াৰ নহয় তো সোসাইটিত ৰাইট আপুনি গৈ পেলাই ছোৱালী এজনী যদি ৰাস্তাত জুকাই ইউ আৰ মেকিং দ্যাট পারসন আনকমফৰ্টেবল ৰাইট আপুনি যদি এনে ধেমালি কিয় কাৰবাক জুকাবলৈ গৈছে ন ৰাস্তাত চিনি নোপোৱা ছোৱালী এজনীক সেইটো এটা বেয়া স্বভাৱ আৰু এইবিলাকৰ পৰাই গৈ পেলাই আজিৰ ডেটত ইণ্ডিয়াতে এনেকুৱা জঘন্য কাণ্ডবোৰ দেখা পোৱা যায় সেই মেণ্টেলিটিৰ পৰাই আহে যে এইটো ভাবি চোৱা নাযায় সেই এম্পেথিখিনি ৰখা নহয় যে ছোৱালী মানুহ এগৰাকী ৰাস্তাত ওলাই আহিছে তেনেহলে আমি ভদ্ৰভাৱে বিহেভ কৰিব লাগে সমাজখনে বাকি সবেই যাতে নিজৰ সেফটিটো লৈ পেলাই যাতে কোৱেশ্চন কৰিব লগা নহয় মানুহগৰাকীয়ে আপুনি যদি ওলাই যাব পাৰিছে ৰাস্তাত আন মানুহ ওলাই আহিব পাৰিব লাগে ৰাস্তাত ভয় নোখোৱাকৈ চিন্তা কৰিব লগা হ'ব লাগে নহয় যাতে যে মই ৰাস্তাত যে আহিলো এতিয়া মোৰ সুৰক্ষাটোত কিবা অসুবিধা আহিছে নেকি হ'ব নালাগে সো যদি কোনোবাই তাতে গৈ পেলাই এনে জুকাই পেলাই কিবা এখৰ কথা কয় দ্যাট ইজ পারভার্টেড বিহেভিয়াৰ পারভার্স হ'ব হেতু বস্তু আনএক্সেপ্টেবল বিহেভিয়াৰ ঠিক আছে আৰু আনএক্সেপ্টেবল বিহেভিয়াৰটো সেই মানুহটো কৰিছে কিয় কাৰণ সেই মানুহটো অকৰাকে লাগিছে যে নাই মই এইটো কৰিমেই সবে যদি মানাও কৰিছে সবে যদি হাক দিছে এই কথাটো তথাপি মই কৰিম অকৰামিত নামি পৰা তোৰ লগত অলপ জড়িত হয় এই কথাটো ডাইৰেক্টলি তাৰ মানে পারভার্স আৰু অবস্টিনেটটো ৰিলেটেড নহয় যদিও কিন্তু পারভার্স আৰু অবডিউৰেটটো এইকেইটা বিকল্প যদি দি হৈছে অবডিউৰেটৰ লগত মিলে তাৰ মানে কথাটো কাৰণ পারভার্স বিহেভিয়াৰ ইজ এভিডেন্ট দেন when the person is obdurate about it when the person is obstinate about it stubborn about it ठीक है understood so therefore यहां पे आंसर होगा ऑप्शन सी ठीक है understood question number 8 asceticism desiccate paradox আৰু vacillate এইকেইটা শব্দৰ ভিতৰত কি কৈছে yes এটো আমি রিসেন্টলি চাইছিলো এটো আৰু এটো এই বস্তু আছে কারেক্টলি নহয় ইনকারেক্টলি স্পেলড ওয়ার্ডটো লাগে আমাক এটো রিসেন্টলি আই থিংক যোৱাকালি ক্লাছতে চাইছো নেকি এটো আমি আজি আকৌ দেখা দিছে কোৱেশ্চনটো ঠিক আছে আকৌবাৰ চাই লো এটো রিসেন্টলি মই পঢ়াইছিলো এন্ড এটা নতুন ওয়ার্ড এটা আমি শিকিছিলো একেলগে কোৱেশ্চনটোৰ লগত হেতু মই আপোনালোকক কৈছিলো যে এটো মিনিংটো লিখি ৰাখক গুটেইটা ওয়াৰ্ডৰ মিনিং বুজাই দিছিলো আৰু মই কৈছো যে এটো আপোনালোকে যোনটো ওয়াৰ্ড আমি পঢ়িছিলো হেতুৰ মিনিংটো ভালকৈ বুজি থক সেন্টেন্সত ইউজ কৰিব পৰাকৈ So what was the correct answer? June previous class to sir june nazane ekeloge hikilog etu. Yes, the answer is incorrect spelling kundu shobdor ase option B is the correct answer. Yes. Asceticism, simple living, material requirements eta tiag kori dia manuhe ascetic buli koy manujonok. Thik ase? Ascetic buli koa hoy aru he philosophy tuk asceticism buli koa hoy je bahut kiba ধন সম্পত্তি পইচাৰ প্ৰয়োজন নাই সিম্পল বস্তুখিনি জিয়া থাকিবলৈ যিখিনি লাগে সেইখিনিয়ে লৈ পেলাই হাৰ্মেটিক লাইফ এটা যদি জিয়াইছে হাৰ্মেট জাতীয় লাইফ এটা জিয়াইছে যেনেকৈ সাধুবোৰ ৰাইট তেওঁলোকে কি কৰে এস্থেটিক লাইফ এটা জিয়ায় খুব বেসিক বেয়াৰ মিনিমাম ৰিকোয়াৰমেন্টছখিনি সাৰ্ভাইভ কৰিবলৈ যিখিনি লাগে সেইখিনিতে জিয়ায় সো দ্যাট ইজ কল্ড এস্থেটিসিজম প্যাৰাডক্স মানে কি হোৱাট ইজ প্যাৰাডক্স এনেকুৱা এটা বস্তু যোনটোৱে নিজকে এক ধৰণে explain হোৱাৰ পৰা বাধা দিয়ে তাৰ মানে something like grandfather paradox to এটা বহুত কমন এক্সাম্পল হয় এই ক্ষেত্ৰত প্যাৰাডক্স শব্দটোৰ কাৰণে যে ই নিজকে সলভ হোৱাৰ পৰা বাধা দিয়ে হি নিজৰ আপুনি সেই বস্তুটো তাৰ মানে সলভ কৰিব নোৱাৰে কাৰণ সেই বস্তুটো নিজকে সলভ হোৱাৰ পৰা বাধা দি আছে so something which doesn't make sense it's a paradox ঠিক আছে লুপ এটাত ফসি গৈছে বস্তুটো যেনেকৈ গ্ৰাণ্ডফাদাৰ প্যাৰাডক্সটো কি হয় মই বুজাই দিছো টাইমৰ ক্ষেত্ৰত এটা প্যাৰাডক্স আছে যদি আপুনি যদি পাছলৈকে টাইম ট্ৰেভেল কৰি যাব পাৰে if you can travel back to the past right পাষ্টলৈকে ট্ৰেভেল কৰি গলে আপুনি কি কৰিব পৰা এটা যদি এটা সিচুৱেচন ভাবিছাই যে আপুনি আপোনাৰ গ্ৰাণ্ডফাদাৰক লগ পালে বুলে আপুনি 2024 ৰ পৰা গৈ পেলাই আপুনি ধৰি লওক 1964 গৈ পালে বা তাতকেও আগত গৈ পালে ধৰি লওক 19 ঠিক আছে 64 ধৰিছো 2024 পৰা আপুনি গৈ পেলাই 1964 আপোনাৰ বুলে গ্ৰাণ্ডফাদাৰ জনক লগ কৰিলে এণ্ড ইউ কিলড ইয়োৰ গ্ৰাণ্ডফাদাৰ আপুনি বুলে গুলিয়াই দিলে বুলে হাইপোথেটিক্যালি আই এম প্ৰিটি শ্যোৰ আপোনালোকে নিজৰ ককাক খুব মৰম কৰে situation to কৈছো hypothetical যে আপোনালোকে 2024 পৰা টাইম ট্ৰেভেল কৰি 1964 গৈ নিজৰ গ্ৰাণ্ডফাদাৰক লগ পালে and you killed your grandfather ঠিক আছে আৰু ধৰি লওক মই তাতকৈ আগত কৈছো কাৰণ নহলে সেন্স নবনিব আপোনালোকৰ কাৰণে সাগে এক্সাম্পল 1934 ধৰিলো মই আপোনাৰ গ্ৰাণ্ডফাদাৰ সাগে 1934 ত তেতিয়া ইয়াং আছিল আপোনাৰ দেউতা জন্ম হোৱা নাই তেতিয়ালৈকে ঠিক আছে your mother or your father are not even born yet so আপুনি 2024 পৰা গৈ 1934 গৈ আপোনাৰ গ্ৰাণ্ডফাদাৰক শুট কৰি দিলে বুলে
তেতিয়া হলে কি হ'ব? If your grandfather is dead, then your parents are not born, whichever one of your parent you want to consider. আপোনাৰ দেউতা বা আপোনাৰ মা কোনোবা এজন তাৰমানে জন্ম নহব, কাৰণ your grandfather is dead before he even gave birth to children. Now, if your parents are not born, how can you be born? তেনেহলে আপুনি exist কেনে কৰিব? So আপোনাৰ পেৰাডক্সটো এইটো যে তাৰমানে টাইম ট্ৰেভেল কৰি যাবলৈ নোৱাৰি তাৰমানে পাষ্টলৈকে, কাৰণ যদি টাইম ট্ৰেভেল কৰিব পাৰে কোনোবাই, টাইম ট্ৰেভেল কৰিব পাৰিলে তেওঁ পাষ্টত গৈ পেলাই নিজৰ গ্ৰেণ্ডফাদাৰকো মাৰি পেলাব পাৰিব বা নিজৰ গ্ৰেণ্ডমাদাৰকো মাৰি পেলাব পাৰিব তেওঁলোকৰ সন্তান হোৱাৰ আগতে। আৰু যদি তেওঁক মাৰি পেলাব পাৰে তেনেহলে তাৰমানে তেওঁনো কেনেকৈ এক্সিষ্ট কৰিব? কাৰণ 1934 পৰা তাৰমানে 2024 আহি তেওঁ জন্ম হ'বই নোৱাৰিব, 2024 পৰা টাইম ট্ৰেভেল কৰি গৈ তেওঁ গৈ নাপাব 1934 তেওঁক মাৰিবলৈ। এই পেৰাডক্সটো বুজি পালে নে? প্ৰব্লেমটো ক'ত? যদি আপুনি 2024 পৰা টাইম ট্ৰেভেল কৰিব এইটো কাম কৰিবই পাৰে, তেনেহলে 1934 পৰা পিছত আপোনাৰ যদি গ্ৰেণ্ডফাদাৰজন জীৱিতই নাই, তেতিয়াহলে আপোনাৰ পেৰেণ্টছ কেনেকৈ হ'ব? আপোনাৰ পেৰেণ্টছ নাই যদি আপুনি কেনেকৈ হ'ব? আপুনি নাই যদি 2024 আপুনি কেনেকৈনো টাইম ট্ৰেভেল কৰি গৈ পেলাই এইটো কাম কৰিব পাৰিব? আপুনি এক্সিষ্টে নকৰে। চ' এইটো এটা নিজৰ মাজতে হৈ যোৱা এটা প্ৰব্লেম এটা। ই নিজে নিজকে আইডিয়াটোৱে কেঞ্চেল আউট কৰি দিলে যে টাইম ট্ৰেভেল যদি কৰিব পাৰি, এইটো কৰিব পাৰি, এইটো যদি কৰিব পাৰি, এইটো হ'বই নোৱাৰে, তেনেহলে হ'ব পৰা বস্তুটো হ'ব নোৱাৰা হৈ গ'ল। তাৰ ভিতৰতে এইটো এটা লুপত ফচি গ'ল প্ৰব্লেমটো। এইবিলাকো কোৱা হয় পেৰাডক্সেছ বুলি। Something which cannot be explained, something which cannot be solved. It's a paradox. ঠিক আছে? Understood? So, আৰু ভেচিলেটৰ মিনিংটো কি? ভেচিলেট মই বুজাইছিলো ইনডিসাইচিভ, ৰাইট? আপুনি যদি ডিচিজন ল'ব পৰা নাই, ইফ ইউৰ, এইটো আমি এটা ফ্ৰেজ এটা পঢ়িছিলো হা, ইডিয়াম, সেইটো লিখি ৰাখক যদি কোনোবা শিকা নাই এতিয়ালে। টু বি অন দ্য ফেন্স, টু বি অন দ্য ফেন্স, জেউৰা, ফেন্স মানে জেউৰা, না ইপাৰ না সিপাৰ, জেউৰাখন ইপাৰেও নহয় সিপাৰেও নহয়, তাৰমানে জেউৰাখন ঠিক মাজত। ইফ ইউ আৰ অন দ্য ফেন্স, তাৰমানে না আপুনি ইপাৰ না সিপাৰ, আপুনি ডিচাইড কৰিব পাৰে কোন পাৰে যাব আপুনি। ইউ আৰ ভেচিলেটিং between two options, you are being indecisive. ठीक है? तो indecisiveness को vacillate बोलते हैं। ठीक है? तो therefore यहाँ पे vacillate तो लिखी थो indecisive बोली। ठीक है? तो यहाँ पे आंसर होगा डेसिकेट, और डेसिकेट का यहाँ पे स्पेलिंग क्या होना चाहिए जो यहाँ पे गलत है? डेसिकेट का सही स्पेलिंग है DESSICATE। और डेसिकेटर অৰ্থটো কি হয়? ডেচিকেটৰ অৰ্থটো হৈ যায় ড্ৰাই হৈ যোৱা, কিবা এটা বস্তু যে ড্ৰাই কৰি দিয়া হয়, তাৰ যেতিয়া মইশ্চাৰটো শুহি লোৱা হয়। আৰু মই এক্সাম্পল দিছিলো, দ্য প্লান্টছ আউট অন দ্য বেলকনি did not grow well because the soil was desiccated by the summer sun. এনেকৈ যদি কওঁ, or my flowers withered because the soil was desiccated by the summer sun. তাৰমানে মাটিৰ পৰা মইশ্চাৰটো শুহি ল'লে, সূৰ্যৰ ৰ'দত বেছি মইশ্চাৰ কালেক্ট হ'বই নাপালে সইলত, যেটো কাৰণে প্লান্টছ খিনি উইদাৰ হৈ গ'ল, মুৰহি গ'ল। ठीक है? तो ये है वर्ड सबके सब। देखो अच्छे से सारे शब्द एग्जांपल्स जो मैं दे रहा हूं ऐसे नहीं दे रहा हूं, ठीक है? टाइम पास के लिए एग्जांपल्स डिस्कस नहीं किया जाता है, ये एग्जांपल्स डिस्कस किया जाता है ताकि आप लोग एक बार क्लास देख रहे हो ना, लाइव देख लिया, एक बार में शब्द दिमाग में एकदम फिट हो गया। ठीक है से? गाड़ी বনেটখন খুলি পেলাই ভিতৰত ইঞ্জিনটো যেনেকৈ ফিট কৰা হয়, এবাৰে ফিট কৰা হয়, সেইটো আৰু খুলি থাকিবলগীয়া নহয় ন সদায় সদায়। মই সেইটোৱে বিচাৰোঁ যে এবাৰে কনচেপ্টটো বুজক, এবাৰে এনেকুৱা ভোকেবুলাৰী ৱৰ্ডছ পাতি যদি চাই আছোঁ, এবাৰে ব্ৰেইনত এনেকৈ ফিট হওক যে সেইটো আৰু আপোনালোকে ইঞ্জিনটো খুলি ওলাই আনি পেলাই আকৌ এবাৰ ফিট কৰিবলগীয়া নহয়। ইঞ্জিনটো মাজে মাজে ছাৰ্ভিচিং কৰি থাকিলে হ'ল। ছাৰ্ভিচিংটো আমাৰ কাৰণে কি হয়? ৰিভিজন। টাইম টু টাইম ৰিভিজন কৰিলে হ'ল। ঠিক আছে? কিন্তু গোটেই বস্তুটো পাহৰি যাবলগীয়া নহয় আপোনালোকে। यहाँ पे क्या होगा आंसर? हाँ फटाफट से बताओ। ह्यूमिलिएशन, राइट? बी इज द करेक्ट आंसर। क्या चाहिए? सिनोनिम। अच्छा सिनोनिम का क्वेश्चन तो है नहीं, এইটো বস্তু আমি যোৱাকালি চাইছিলো বাৰু। এইটো কোৱেশ্চনটো কি হয়? কোৱেশ্চনটো হৈছে কাৰেক্ট স্পেলিং। কাৰেক্ট স্পেলিঙৰ কোৱেশ্চন হয়। কাৰেক্ট স্পেলিংটো ক'ত আছে? কাৰেক্ট স্পেলিং বা স্পেল চেক বুলিও কয় এইবিলাকক। কাৰেক্ট স্পেলিংটো আছে আমাৰ ইয়াতে অপশ্যন বি অকল। অনলি অপশ্যন বি হেজ দ্য কাৰেক্ট স্পেলিং ফৰ দিছ ওৱান, ৰাইট? দ্যাট ইজ হিউমিলিয়েশ্যন, MILIA। নম্বৰ 10 কি লিখা আছে? Direct speech to indirect speech. Okay, the little girl said, I wish I didn't have to take exams. I wish I didn't have to take exams. It was an important rule পঢ়াইছিলো recently. Important rule এটা আপোনালোকক মই লিখি থব কৈছিলো। এইটো লিখি থৈছে নে সবে? লিখা নাই যদি আজি আকৌ এবাৰ কৈ দিম, মনত ৰাখিব এইটো বস্তু। এইটো এটা ইম্পৰ্টেণ্ট ৰুল হয়, এক্সামৰ কাৰণে খুব দৰকাৰী। এই এনেকুৱা পাৰ্টিকুলাৰ যদি চিটুৱেশ্যনৰ ডিৰেক্ট ইনডাইৰেক্ট স্পীচৰ কোৱেশ্যন দিয়ে, লগালগ সলভ কৰি দিব তেতিয়া। जैस्मिन ने सर कल का क्वेश्चन क्यों रिपीट हो रहा है? रिवीजन कर रहे हैं जैस्मिन। रिवीजन में कुछ दिक्कत है तो बताओ। कि नहीं रिवीजन नहीं चाहिए सर, रिवीजन गलत चीज है, सेहत के लिए हानिकारक है रिवीजन। सर बता दो तो मैं जिंदगी में एक बार भी एक क्वेश्चन 2 बार कभी नहीं करवाऊंगा आज से। अगर रिवीजन सेहत के लिए हानिकारक है तो हम रिवीजन कभी नहीं करेंगे जिंदगी में। बता दो। सोनिया কৈছে सर काली কৰিলোচোন, আজি কৰাত আপত্তি হৈছে, তাৰ মানে रिवीजन হোৱাত আপত্তি হৈ গৈছে। ঠিক আছে, तो ये मान के चलते हैं कि रिवीजन करना सेहत के लिए हानिकारक है, और सेहत के लिए अगर हानिकारक है तो रिवीजन करना बंद कर देते हैं आज से।
भाई एक दो क्वेश्चन रिवीजन कर लो यार, डेसिकेट कल ही पहली बार वर्ड पढ़ा है, ठीक है। ये वाला क्वेश्चन जो हम लिख रहे हैं ना, ये एक पर्टिकुलर रूल पे आधारित है, এইটো এটা পার্টিকুলার নিয়ম এটাৰ ওপৰত বেসড হয়। কালি শিকিছে মাত্ৰ এই নিয়মটো, আজি আকৌ এবাৰ ৰিভাইজ কৰাই দিছো, মাইন্ডত সোমাই দিছো, কি প্ৰবলেম হৈছে কওকচোন, কৰি লওক, এইটো চেক কৰি লওক, মনত আছে না, এক্সাক্ট ৰুলটো মোক গাই দিব পাৰিব না, সেইটো মোক লাগে। এক্সাক্ট ৰুলটো গাই শুনাই দিব পাৰিব না, মোক সেইটো লাগে, বুজাই দিব পাৰিব না, মোক যদি বুজাব ক যে মোক বুজাওকচোন ইয়াতে কি ৰুল এপ্লাই হৈছে, ৰুলটো বুজাই দিব পাৰিব লাগে আপোনালোকে মোক, ঠিক আছে। ठीक है, तो ये चीजें बस कल ही सिखाया था मैंने, तो आज फटाफट से रिवाइज कर दे रहा हूं, ठीक है। ऐसे चीजें रिवाइज नहीं कर रहा जो 1000 बार कर चुके हम लोग ऑलरेडी, ये नए चीज है, ठीक है, तो इसको अच्छे से रिवाइज कर लो। The little girl said, I wish I didn't have to take exams. So এইটো বস্তু মই কৈছিলো যে ইয়াতে কি আছিল আমাৰ ৰুলটো, মই ধেমালি কৰি পেলাই কৈছো দেই, কোনবাই ভাবিব ছাৰে কথাটোত মোক অলপ ধমকি মাৰি ক'লে, মই ধমকি দিয়া নাই, ধেমালিত কম এনেকে, ঠিক আছে, ধেমালিতে কওঁ। So the little girl said, I wish I didn't have to take exams, ঠিক আছে। So এইটো কিয় এইটো বস্তু আমি আনসাৰটোক সি বুলি ক'ব লাগে, মই বুজাই দিছো, she didn't have to take exams, এইটো কিয় আমি সি বুলি ক'ব লাগে মই বুজাই দি আছো। আনসাৰ ইজ সি, কিয় এই বস্তুটো আই হোপ এক্সপ্লেইন কৰি দিব পাৰিছে এতিয়ালৈকে মোক কোনবাই, কি হ'ব, सी है आंसर, रीजन किसी ने बोला नहीं अभी तक, रीजन तो कोई कोৱা নাই, जस्ट आंसर तो কৈছে যে सी इज द आंसर। यस यस राजदीपে লিখিছে, কি লিখিলে ৰাজদীপে মাত্ৰ, স্যাৰ ইমাজিনাৰী সিচুৱেচনত টেন্স চেঞ্জ নহয়, এক্স্যাক্টলি ইমাজিনাৰী সিচুৱেচন হলে টেন্সটো আমি চেঞ্জ নকৰো ডাইৰেক্ট ইনডাইৰেক্ট স্পিচত। মনত ৰাখিব, ডাইৰেক্ট টু ইনডাইৰেক্ট স্পিচ বা ইনডাইৰেক্ট টু ডাইৰেক্ট স্পিচ যেটা ট্ৰান্সফৰমেশন কৰা হয় সেইটো নেৰেশন ট্ৰান্সফৰ্ম কৰা বুলি কয়। নেৰেশনৰ যেটা ট্ৰান্সফৰমেশন হ'ব, ৰিমেম্বাৰ টেন্স চেঞ্জ হয়, ঠিক আছে, টেন্স সলনি হয়, ভয়েস চেঞ্জত কিন্তু টেন্স সলনি নহয়, কালৰ যোনটো স্বৰূপ হয় পাষ্ট প্ৰেজেন্ট ফিউচাৰ টেন্স সেইটো চেঞ্জ কৰা হয় যেতিয়া আমি ডাইৰেক্ট টু ইনডাইৰেক্ট স্পিচ বা ভাইস ভাৰ্সা কৰা হয়, নেৰেশনৰ চেঞ্জ কৰিলে, কিন্তু ভয়েস চেঞ্জত নকৰো। কিন্তু নেৰেশনত আকৌ এটা এক্সেপশন আছে, যদি এনেকুৱা উইশফুল সিচুৱেচন দিয়ে, ইয়াতে কৈছে ন আই উইশ, তেওঁ কামনা কৰিছে, এনেকুৱা কাল্পনিক বা কামনা কৰা জাতীয় বাক্য যেতিয়া ব্যাখ্যা কৰা হয় তেতিয়া টেন্স চেঞ্জ নহয়, দেন উই কিপ দ্য টেন্স সেম, ঠিক আছে, কাৰণ এইটো একো টেন্সৰ কথা নাহে। আই উইশ আগতে উইশ কৰিছিলে, আজিও উইশ কৰে, পিছলৈকে উইশ কৰিব, যদি ইম্পসিবল বস্তু হয় সেইটো পিছলৈকে বহুত দিনলৈকে হোৱা চান্স নাই, আজিও হোৱা নাই, আগতে হোৱা নাই, সেইকাৰণে উইশ কৰিবলগীয়া হৈছে, নহলেতো উইশ কৰিব দৰকাৰে নাছিল। সো এইটো টেন্সৰ ৰিলেশ্যনে নাই, বুজি পাইছে, এনেকুৱা বাক্যত তাৰ মানে পাষ্ট প্ৰেজেন্ট ফিউচাৰৰ কথাই নাই, জড়িতই নহয়, সময়ৰ লগত একো ইয়াৰ লেনদেনেই নাই। উইশ কৰিলে আপুনি কিবা এটা বস্তু আপুনি যদি কামনা কৰিছে, সেইটো কি সময়ৰ লগত জড়িত আছে নেকি? নাই, কাৰণ সেইটো আগতে হোৱা নাই, আজিও হোৱা নাই, আৰু পিছলৈকেও কিমান দিন নহব বা হ'ব সেইটো ঠিকনা নাই। সো সময়ৰ ঠিকনা নাই এনেকুৱা উইশফুল সিচুৱেচনত, সেই কাৰণে টেন্স চেঞ্জ নহয় এইবিলাক সেন্টেন্সত, ঠিক আছে। সো ইয়াৰ পে আই উইশ আই ডিডন্ট কৈছিলে, আই উইশ আই ডিডন্ট হেভ, she didn't have to, she wished she didn't have to বুলি লিখা যাব। সো ইয়াতে জাস্ট আই টুক she বুলি লেকে কনভাৰ্ট কৰিম, প্ৰনাউনটো চেঞ্জ হ'ব, যিহেতুকে এইটো আমি ইনডাইৰেক্ট সেন্টেন্সত কৈ আছো, ইনডাইৰেক্ট স্পিচত, আৰু বাকিখিনি টেন্সটো আমাৰ একে থাকিব। had not had, may not have, she wouldn't have, এইবিলাক লিখিবলৈ নাযাওঁ। সো C is the correct answer. The little girl said, I wish I didn't have to take exams. The little girl said that she wished she didn't have to take exams. Clear? Number 11. Edu sentence চাওক এতিয়া। Voice changer question hai. My friend had recommended another lawyer to me. My friend had recommended another lawyer to me. तो यहाँ पे बताओ ये वाले sentence पे A, B, C, D ये किता हमार বিকল্পসমূহ এইকেইটা, ইয়াতে আমি ভয়েস চেঞ্জ কৰিব লাগে। সো ইয়াতে মোক এটা বস্তু কওক যে ষ্টুডেন্টস ইয়াতে এইটো সেন্টেন্সটো কি ভয়েসত দি আছে, প্ৰথম এইটো কৈ লওক, এইটো এক্টিভ ভয়েস নে প্যাসিভ ভয়েস, মই জানিব বিচাৰিছো সবে ডিটেক্ট কৰিব পৰা হৈছে না, এইটো এক্টিভ ভয়েস নে প্যাসিভ ভয়েস, মোক চাই পেলাই কৈ দিওক আপোনালোকে, চাই গম পাই যাব লাগে এইটো কি ভয়েসত আছে, এক্টিভ নে প্যাসিভ। What is this sentence? Active voice or passive voice? What structure of a sentence do you think this is? The given sentence, boga rongo juntu di আছে। নিপু কেনে ভয়ঙ্কৰ কল্পনা কৰিছে আপুনি, कोरोना आ जाए सब एडीआरई में पास हो जाए, आधा बाकी सब हिंदीत আছে, सब শব্দটো অসমীয়াত আছে, বঢ়িয়া। कोरोना आ जाए सब एडीआरई में पास हो जाए, একদম तुम सुमी ही होना হেনেকুৱা দিছে, একদম হে লোকেল কুংফু ডায়লগটোৰ নিচিনা। সাসাক অসমীয়াত কি কয়, পুৰা হেনেকুৱা হৈছে। तुम अपने खुरा को जाके बोलना, পুৰা হেনেকুৱা হৈছে আপোনাৰ লাইনটো। কেনে ভয়ঙ্কৰ কামনা কৰিছে নিপুৱে।
যদি হসাকে কিবা কৰোনা সৰনা আহি যায় ন এক্সামৰ আগে সবে ধৰি নিপুকে ধৰিব হা তেওঁ এইবিলাক বেয়া বেয়া কথা কামনা কৰি আছে নিপু কেলে সবে পৰীক্ষাটো পাছ কৰিবলৈ কৰোনা কেলে আহিবলৈ কওকচোন কিবা ভাল দিশৰ পৰা ক'ব পাৰে यस बोलिन ज्योतिषमय दीक्षिता बताओ आंसर क्या होगा कर्णेन्दु ह्यूमिलिएशन मीनिंग की सर ह्यूमिलिएशन माने कारबाक যদি আপুনি নিন্দা কৰে কারবাক যদি আপুনি তাৰ দুখ এটা লৈ পেলাই আপুনি তাক যদি লাজ দিয়ে মানুহক লাজ দিয়েটো হিউমিলিয়েট কৰা বুলি কয় হিউমিলিয়েশন মানে হৈছে লাজ পোৱা ঠিক আছে আপুনি যদি কয় আই ওয়াজ হিউমিলিয়েটেড তাৰ মানে আপুনি লাজ পালে আপোনাক যদি মানুহৰ আগত কোনোবাই সমালোচনা কৰে আপোনাক হিউমিলিয়েট কৰা হ'ব তাৰ মানে ঠিক আছে কোনোবাই কাৰবাক যদি মানুহৰ আগত সমালোচনা কৰে হেতু হিউমিলিয়েট হোৱা কথা হয় ঠিক আছে Yes, my friend had recommended another lawyer to me. Answer to pale nai. হাঁহি ধেমালিও কৰি ললো বাৰু আমি অল থ্যাঙ্কস টু নিপু কিন্তু এটা এটাৰ আনসাৰটো লাগে ন আমাক আনসাৰটো কি মাই ফ্ৰেণ্ড হেড ৰেকমেণ্ডেড এনাদাৰ লয়াৰ টু মেক কোৱেশ্চনটো মই সুধিছিলো যে এইটো সেন্টেন্সটো কি ফৰ্মত আছে সেইটো মই সুধিছিলো মাই ফ্ৰেণ্ড হেড ৰেকমেণ্ডেড এনাদাৰ লয়াৰ টু মি ৰাইট সো ইয়াতে চাওক দিস ইজ আ সেন্টেন্স where you have the subject ইয়াৰ কথা পাতি আছো মাই ফ্ৰেণ্ড verb এটা আহিছে had recommended auxiliary verb helping verb or main verb recommended আৰু another lawyer to এটা object হয় to এটা preposition আহিছে আৰু me is also another object দুটা object আছে object 1 object 2 দুটা object থকা এটা sentence but ultimately subject verb object ফৰ্মতে আছে so this is an active voice sentence আৰু কিয় এইটো ক'ব পাৰো কাৰণ এই actionটো যে আছে had recommended বুলি this action is taken by the subject itself আৰু যদি action to subject এ লৈছে তাৰমানে this subject is also the agent of the sentence agent মানে কি যাৰ মাধ্যমেৰে ক্ৰিয়াটো হৈছে কৰ্তাজন তাৰমানে কৰ্তাজনৰ বিষয়ে এই বাক্যটো হয় so the subject is the agent or the performer of the doer of the action so therefore it is an active voice sentence active voice sentence ক passive voice লৈকে আনিবলৈ আমি কি কৰো সদায় পঢ়াই আছো এই বস্তুটো SVO বুলি লিখি লয় এইটো active voice sentence আৰু passive voice ত আনিবলৈ আমি কি কৰিম ultimately subject object to interchange करें object आगे आएगा verb बीच में आ जाएगा लेकिन थर्ड डिग्री में लिखा जाएगा और subject को लास्ट में लेके चले जाएंगे subject लिखने से पहले by लिखेंगे और verb लिखने से पहले एक helping verb जिसको हम to be verb TBV बोलते हैं वो आ जाएगा बीच में so याते किन्तु এটা কথা হল object দুটা আছে so দুটা object থাকিলে আমি দুটাৰ যিকোনো এটাক আগত লিখিব পাৰো another lawyer বুলি স্টার্ট কৰিব পাৰি I বুলিও স্টার্ট কৰিব me বুলি স্টার্ট নকৰো ন me was recommended বুলি নকৰো I was বুলি ক'ব লাগিব so হয় I was বুলি স্টার্ট কৰিম নহলে another lawyer বুলি স্টার্ট কৰিম ইয়াতে my another lawyer বুলি কোটো স্টার্ট হোৱা নাই so I বুলি স্টার্ট হৈছে দুটা জায়গাত আৰু বাকিত somebody my friend এগিটা নাহে স্টার্টিংত because object স্টার্টিংত আহিব object কি হয় another lawyer or I এই দুটাৰ ভিতৰত কোনোবা এটাক object বুলি স্টার্টিংত ল'ব লাগিব আৰু কি চাব পৰা যায় তাৰ মানে দুটা এলিমিনেট হৈ গ'ল অপচন সি আৰু অপচন ডি স্টার্টিংতে ভুল হৈ আছে সো এটো কাটি দিলো I was recommended I had been recommended so which will be correct I was recommended to another lawyer by my friend or I had been recommended difference to quote difference to আছে verb কেটা was recommended লিখিম নে had been recommended লিখিম কোনটো কারেক্ট হ'ব কোনটো টেন্স কারেক্ট হ'ব my friend had recommended past perfect tense দিয়া আছে দেই past perfect tense যদি দিয়া আছে আমি simple past tense লিখিবলৈ যাম নেকি simple past tense না যাও so I will use simple past tense লৈকে কেতিয়া যাম যেতিয়া simple present tense যদি দিয়া থাকিল হেতেন সেন্টেন্সটো simple present tense দিয়া থাকিলে simple past tense লিখা যায় ঠিক আছে সরি ভুল কৈছো এটো নেৰেশনৰ কোৱেশ্চনে নহয় এটো ভয়েস চেঞ্জত টেন্স চেঞ্জ নহয় প্ৰথম কথা ভয়েস চেঞ্জত যেহেতুকে টেন্স চেঞ্জ নহয় সো মই এটো যেহেতুকে past perfect tense দিয়া আছে ঠিক আছে ভয়েস চেঞ্জত টেন্স চেঞ্জ নহয় হা মনত ৰাখিব বাৰে প্ৰতি এটো বস্তু মই আগৰ কোৱেশ্চনটো কৈছো past perfect tense দিয়া আছে মই past perfect tense তে লিখিম had been recommended টেন্স চেঞ্জ নহয় ইয়াতে simple past tense হৈ গৈছে was recommended this is simple past tense was লিখিছে simple past tense লৈ কেলে আহিম past perfect tense আছে ন active voice sentence to original sentence to so past perfect tense লৈ লিখা যাব b is the correct answer হি কাৰণে I had been recommended to another lawyer by my friend clear
वॉइस चेंज में टेंस चेंज नहीं करना है, वॉइस चेंज में टेंस सेम रहेगा, ठीक है। এলিমিনেট কৰিবলৈ শিকিব বস্তুবোৰ। আৰু এটা চাও ভয়েস চেঞ্জৰ কোৱেশ্চন, এইটো এটা কোৱেশ্চন সেন্টেন্স এতিয়া চাব হা। ডিড शी ৰিমেম্বাৰ দ্য ডেট এণ্ড দ্য ভেনিউ অফ দি এক্সামিনেশ্যন? क्वेश्चन सेंटेंस এটা प्रश्न সুধিছে, डिड शी रिमेंबर द डेट एंड द वेन्यू ऑफ द एग्जामिनेशन? पढ़ के देखो इसको। हाँ जैस्मिन, बीन डलेगा और V3 होगा, V3 मतलब वर्ब का थर्ड डिग्री, सही है। तो यहां पे बताओ, डिड शी रिमेंबर द डेट एंड द वेन्यू ऑफ द एग्जामिनेशन, यहां पे क्या बोल सकते हैं कि सही आंसर रहेगा इसका वॉइस चेंज करेंगे तो। Are the date and the venue of the examination remembered by her? Was the date and the venue of the examination remembered by her? Were the date and the venue of the examination remembered by her? Now, did the date and the venue of the examination be remembered by her? English development course or more students khine edu joakali পঢ়াইছো ne simple process এটা বুজাই দিছিলো, এটো কেনেকে আপোনালোকে এটো ধুনিয়া কই এক্সামত প্ৰতিবাৰ এনেকুৱা কোৱেশ্চন ইন্টাৰোগেটিভ সেন্টেন্সৰ ৰুলটো যে ইউজ কৰিব পাৰে, কেনেকৈ এটো সলভ কৰিব পাৰে কক। ইংলিশ ডেভেলপমেন্ট কোর্স স্টুডেন্টস খিনিৰ লগত এইকেইদিন মই এক্সট্ৰা ক্লাसेस লৈ আছো। আজি নলো হা, ইংলিশ ডেভেলপমেন্ট কোর্স স্টুডেন্ট খিনি কৰিছো, আজি নলো এক্সট্ৰা ক্লাস, কাইলৈকে লম। আজি মই আপোনালোক মেটেৰিয়েল পঠাম গ্ৰুপটোত, মই আপোনালোক কিছু মেটেৰিয়েল দিম আজি, আৰু ক্লাছটোৰ লগত PDF টো আপলোড হৈছে, এবাৰ চেক কৰিব, আৰু মেটেৰিয়েল কিছু প্ৰভাইড কৰিম। আজি সেইখিনি বস্তু আপোনালোকে কৰি ল'ব, কালি নেক্সট ক্লাছটোত লগ পাম, ঠিক আছে। ইংলিশ ডেভেলপমেন্ট কোর্স के स्टूडेंट्स सबको बोल रहा हूं, গ্ৰুপতো দি দিম লাগিলে আকৌ এবাৰ আপডেট এটা মই জানো কোনবা ইউটিউবত লাইভো আছে, সেইকাৰণে তেওঁলোকৰ কাৰণে কৈ দিছো। কাইলৈকে নেক্সট এক্সট্ৰা ক্লাছটো হ'ব। যোৱাকালি যোনটো আমি এক্সট্ৰা ক্লাছ কৰিছো তাতে এটা স্পেসিফিক এটা মই হেল্প এটা কৈ থৈছিলো, ইয়াতে কেনেকে আপোনালোকে টিপ এটা লৈ পেলাই এইটো সলভ কৰিব পাৰে। Did she remember the date and the venue of the examination? यहाँ पे आंसर क्या होगा बताओ कैसे करेक्टली सॉल्व कर सकते हैं इसको फटाफट से। सही आंसर है ऑप्शन सी। क्यों? डिड शी रिमेंबर प्रथम कथा पास्ट टेंसत আছে এটো, दिस इज इन द पास्ट टेंस, सिंपल पास्ट टेंस। আৰু द डेट एंड द वेन्यू সাবজেক্ট ভাবে আমি আগতে পঢ়িছো, ডেট এন্ড দ ভেনিউ বুলি যেটা কৈছে তাৰ মানে উই আর টকিং अबाउट প্লুৰাল থিংস, ডেটৰো কথা কৈছো আৰু ভেনিউৰো কথা কৈছো। সো where বুলি লিখিম বিকজ past tenseটো কব আছে আৰু প্লুৰাল বস্তুৰ কথাও পাতিব আছে। সো এই দুইটা যদি আইডিয়াস মিলাই ল, past and plural থাকিলে we have to write where। are লিখিবলৈ নাযাও, was লিখিবলৈ নাযাও, was to singular হৈ যায়, are to present tense হৈ যায়, did the date and the venue বুলি তো নকব, মানে did she বুলি কব লাগিছিল ন, মানুহগৰাকীৰ কথাহে did বুলি সুধিম। সো এইকেইটা ভুল। সো থাকিল অপশন সি, where the date and the venue of the examination remembered by her। तो यहाँ पे सी सही आंसर है। ठीक है टीना, ठीक है ठाकुरिया, ठीक है। क्वेश्चन नंबर 3, एक्रीमनी सिनोनिम लगे, एक्रीमनी। आरिफ আরিফে কিবা বিয়াৰ কথাত গুচি গলচোন। মোৰ ষ্টুডেন্টস বিলাকৰ ইমান বিয়াৰ চিন্তা, কাৰবাৰ হয় চিন্তাই নাই, যেনেকে জন তেওঁৰ চিন্তাই নাই, তেওঁ বিয়াৰ বলিকা বকৰা বনাই দিছে। আৰু এইপিনে আৰিফ ভয়েস চেঞ্জৰ কোৱেশ্চন কৰাই আছো, তেওঁ এইপিনে বিয়াৰ কথা কৈ আছে কাৰবাক। চাকৰি আগতে চাকৰি বোপাই চবকে কৈ আছো, প্ৰথম চাকৰি হা, পৰীক্ষাটোৰ কাৰণে এপ্লাই কৰিছে, প্ৰথম চাকৰিটোৰ জব লেটাৰখন আহিবলৈ দিয়ক, তাৰ পিছত বিয়া কৰি থাকিব, ঠিক আছে। এক্ৰিমনি সিনোনিম সমাৰ্থক শব্দটো কি হ'ব? रीमा सर फिर से बोल दीजिए क्वेश्चन नंबर 12। ठीक है चलते हैं वापस एक बार।
मैं की बोलूं रीमा, यहाँ पे देखिए रीमा, मैंने क्या समझा था, हिंदी में बोल देता हूँ, शायद आप हिंदी में ज्यादा कंफर्टेबल हो, तो ये देख लो, डिड बोला है ना यहाँ पे, डिड शी रिमेंबर द डेट, डिड इज पास्ट टेंस राइट, इससे तो आपको पता चल रहा है कि ये पास्ट टेंस में है, ये पता चल गया कि ये पास्ट टेंस सेंटेंस है। प्लूरल है ना, द डेट, दो चीजों के बारे में बात हो रही है, डेट और वेन्यू, ये एक चीज हो गया, ये दूसरा चीज हो गया, दो चीजों को एंड बोल के बोला है ना, तो मतलब दो चीजों के बारे में बात हो रही है, तो प्लूरल चीजों के बारे में बात हो रही है। तो ये समझो, जब आप क्वेश्चन इसको पैसिव वॉइस में भी बोलोगे तो आपको पास्ट टेंस में बोलना है और आपको प्लूरल चीजों के बारे में बात करना है। तो आप ये बताओ, जब आप डेट और वेन्यू का बात करोगे तो आप वर्स लिखोगे क्या, वर्स द डेट एंड द वेन्यू बोलोगे, वर्स तो सिंगुलर चीजों के लिए बोलते हैं ना, प्लूरल चीजों के लिए तो वर्स नहीं बोल सकते, तो फिर यहां पे ये गलत हो गया बी। अभी आर लिखा, आर द डेट, आर कब लिखते हो, प्रेजेंट टेंस में लिखते हो, वर्स वेयर लिखते हैं ना पास्ट टेंस के लिए, तो यहाँ पे पास्ट टेंस का भी बात है, तो पास्ट टेंस के लिए आप आर क्यों लिखोगे, प्रेजेंट टेंस में आर लिखते हैं। और यहाँ पे डिड द डेट, डिड नहीं बोल, डिड द डेट का बात नहीं है ना, डिड शी रिमेंबर द डेट, डिड तो यहाँ पे ऑलरेडी यूज किया, डिड शी रिमेंबर द डेट ऐसे बोलना था, डिड द डेट एंड वेन्यू रिमेंबर्ड ऐसे नहीं पूछेंगे ना, ये डेट और वेन्यू कुछ काम नहीं करेगा ना, डूइंग इज एन एक्शन, ये डू काम जो है, ये डेट और वेन्यू ये चीजें काम नहीं करते, लोग काम करते, तो लोग रिमेंबर करते, ये सब काम होता है रिमेंबर करना वगैरह, तो ये इंसान के साथ रिलेट होना चाहिए था, डिड शी होना चाहिए था, तो ये गलत हो गया, तो रह गया क्या, पास्ट टेंस और प्लूरल दोनों मिला के आपको क्या मिलेगा, वेयर वाला वर्ड मिलेगा, वेयर, पास्ट टेंस और सिंगुलर होने से वर्ज हो जाता, ठीक है, तो यहाँ पे वेयर द डेट एंड द वेन्यू, ये वाला जो ऑप्शन है यही सही रहेगा, यही सटीक आंसर रहेगा, सी। समझे रीमा, क्लियर हुआ, यही वाला क्लू देखा मैंने, उसके हिसाब से सॉल्व किया, ठीक है, अंडरस्टूड। 13 पे वापस आ रहे, एक्रीमनी, रीमा समझेगी नहीं बताना, मैं चाहता हूं हर एक स्टूडेंट का क्लियर रहे कॉन्सेप्ट। एक्रीमनी, কৈ দিয়ক এক্ৰিমনিৰ মিনিংটো আপোনালোকে জানিব লাগে, সিনোনিম কি হ'ব, বিটাৰনেছ, এম্বিশন, বেনিফিট, সেলিব্ৰেশন। এক্ৰিমনিয়াছ বুলি মই ৱৰ্ডটো পঢ়াইছো আগতে, এক্ৰিমনিয়াছ, এক্ৰিমনি বুলি ক'লে কি বুজা যায় এতিয়া সেইটো কওক। সিনোনিমছ এন্টোনিমছ যে কিমান পঢ়াইছো আপোনালোকক, বাপৰে, আপোনালোকে আগৰ ক্লাसेस বিলাক চাইছেনে নাই বাৰু, আগৰ ক্লাसेस বিলাক চাব, ইংৰাজী এতিয়ালৈকে 3খন প্লেলিষ্ট আছে এই চেনেলটোত, 3 মেজৰ প্লেলিষ্ট, একদম ফাৰ্ষ্ট প্লেলিষ্টখনত যদি যায় সিনোনিমছ এন্টোনিমছৰ ক্লাছ ভৰ্তি হৈ আছে, অকল সিনোনিমছ এন্টোনিমছকে কমেও হাজাৰ হাজাৰ মানটো কৰাইছো চাগে মই আপোনালোক, সিনোনিমছ এন্টোনিমছ ক্লাছেছ কৰাই এই নৱেম্বৰৰ পৰা ধেমালি নহয়তো, ইমান সিনোনিমছ এন্টোনিমছ ক্লাছত আছে ন, আপোনালোকে 2x স্পীডত লগাই পেলাই যেতিয়া চাব, গোটেইখিনি আপোনালোকৰ এইকেইদিনতে ক্লিয়াৰ হৈ যাব। সিনোনিমছ এন্টোনিমছ বহুত ইম্পৰ্টেণ্ট PYQ বেছড সিনোনিমছ এন্টোনিমছ। এক্ৰিমনিয়াছ বুলি যেতিয়া কওঁ, হুলস্থুল পৰিৱেশ এটা বুজোৱা যায় এক্ৰিমনিয়াছ বুলি ক'লে, হুলস্থুল আৰু যোনটো বস্তু একদমে কমফৰ্টেবল নহয়, ঠিক আছে, এক্ৰিমনিয়াছ যোনটো বস্তু আপুনি একদমে ভাল নাপায়, যোনটো বস্তু আপোনাৰ কাৰণে খঙাল বস্তু এটা, খঙাল বা আপোনাৰ তৰ্ক বিতৰ্ক হলে চিঞৰ বাখৰ যেতিয়া লাগে মানুহৰ, তৰ্ক বিতৰ্ক হৈ পেলাই এক্ৰিমনিয়াছ চিটুৱেশ্যন এটা হয়, অশান্তি লাগে, অশান্তিকৰ পৰিৱেশ এটা, আৰু সেইটো আমি যদি চাবলৈ যাওঁ এক্ৰিমনি ইজ এ নেগেটিভ ৱৰ্ড, তাৰমানে নেগেটিভ ৱৰ্ড ইয়াতে কি আছে, এম্বিশন, বেনিফিট, সেলিব্ৰেশন। এম্বিশন ইজ ঠিক ঠাক নেগেটিভ বুলি ক'ব নোৱাৰি, দিজ আৰ বেচিকলি পজিটিভ ৱৰ্ডছ ন, চ' লাগে চিনোনিম সমাৰ্থক শব্দ, নেগেটিভ শব্দৰ কাৰণে পজিটিভ শব্দ কেতিয়াও সমাৰ্থক হ'ব নোৱাৰে, নেগেটিভ শব্দৰ কাৰণে সদায় নেগেটিভ শব্দ এটাই সমাৰ্থক শব্দ হ'ব, চ' বিটাৰনেছটো এটা নেগেটিভ ৱৰ্ড হয়, চ' সেইটো হিচাপে যদি আপুনি চাবলৈ যায়, আনসাৰ ইজ এ। এক্ৰিমনিৰ ইয়াতে এইকেইটা বিকল্পত বিটাৰনেছ, এম্বিশন, বেনিফিট, সেলিব্ৰেশনৰ মাজত সঠিক উত্তৰটো এ হ'ব, বিটাৰনেছ উইল বি দ্য কাৰেক্ট চিনোনিম। নম্বৰ 14, কনস্পিকুৱাছ। কনস্পিকুৱাছ বুলি ক'লে ইম্পচিবল, ভিজিবল, ডিলাইটফুল, ফেইথফুল, এইকেইটা অপশ্যনছৰ ভিতৰত আপোনাৰ কাৰেক্ট আনসাৰটো কি হ'ব? কনস্পিকুৱাছ ইজ দ্য গিভেন ৱৰ্ড, সমাৰ্থক শব্দ এটা লাগে, ইয়াৰে সঠিক সমাৰ্থক শব্দ, সঠিক সিনোনিমটো কি হ'ব? ইম্পচিবল, ভিজিবল, ডিলাইটফুল, फेथफुल। बताओ यहाँ पे सही आंसर क्या रहेगा? अजीज, अरे यार मैं ये पढ़ के सुनाता हूं, अजीज का कमेंट मेरे को पढ़ के सुनाना है सबको। अजीज, अर्ज किया है, ओ गॉड एक बार गवर्नमेंट जॉब मिल जाए, वो भी आएंगे, उसके पूरे खानदान भी मेरे पीछे दौड़ेंगे। वाह वाह अजीज, खाना बनाओ लजीज, शायरी करो, बातें बोलो तहजीब से एकदम।
Conspicuous, yes. Synonym, সমাৰ্থক শব্দ কি হ'ব পাৰে? ইয়াতে সমাৰ্থক শব্দ ইয়াতে কনস্পিকুয়াছৰ কাৰণে আই ডোন্ট থিংক ইয়াতে আপোনালোকে কনস্পিকুয়াছৰ সমাৰ্থক শব্দ পাব এইকেইটাত you should be able to tell me that there's no proper synonym নে ক'ব পাৰিব যে কিবা আছে synonym যদি আছে কোনটো হ'ব impossible visible delightful faithful এটা synonym আছে বাৰু ইয়াতে and that would be directly related নহয় but somewhat related মই বুজাই দিছো কেনেকৈ conspicuous বুলি যেতিয়া কওঁ এনেকুৱা এটা বস্তু যোনটো suspicious হয় আপোনাৰ চকুত পৰে যে এইটো বস্তু ইয়াতে ঠিক যেন লগা নাইছোন it's conspicuous right তাৰ মানে এনেকুৱা এটা বস্তু ধৰি লওক আপুনি এয়াৰপৰ্টত গৈ থাকোতে আপুনি যদি দেখা পাইছে এটা unclaimed bag এটা পৰি আছে ঠিক আছে bag এটা কোনেও লবলৈ অহা নাই ব্যাগটো বহুত দেৰিৰ পৰা এটা জায়গাত পৰি আছে ব্যাগটো অহা যোৱা কৰা বাটৰ মাজতে কৰবাত পৰি আছে আপোনাৰ চকুত পৰিব না বস্তুটো you will think কি হয় এটো কিবা কোনবাই এৰি থৈ গৈছে ব্যাগটো নে কিবা তাতে কিবা বমসম থৈ গৈছে নেকি মাইন্ডত আহিব না বস্তুটো এটো বস্তু আপোনাৰ চকুত পৰিব it's conspicuous it's suspicious it is basically something which has caught your attention caught your eye so it is এইকেইটা words of ভিতৰত যদি চাবলৈ যাও it is visible impossible delightful faithful এইকেইটা relate নহয় visible is the somewhat relatable one so synonyms যদি লাগে conspicuous এইকেইটা options of ভিতৰত visible word টো আমি choose কৰিম পিক কৰিম ঠিক আছে ফাইনালি এটা বস্তু আমি চাও এই শব্দটো মই ৰিসেন্টলি আপোনাক পঢ়াইছিলো সো মই এটো ৰিভাইজ কৰি দিব বিচাৰিছো bashful শব্দটো ভালকৈ লিখি থক শিকি থক bashful বুলি ক'লে বিপৰীতাৰ্থক শব্দটো লাগে বুলি কৈছে কি হ'ব ইয়াতে yes suspense বুলি নকও জন্মনি suspense টো হৈছে সেই ৰহস্যটো কিন্তু suspicious বুলি কৈছো যে যোনটো বস্তু আপোনাৰ অলপ সন্দেহজনক লাগিছে সন্দেহজনক suspense বুলি ক'লে সন্দেহজনক বুলি নকও ঠিক আছে suspense is the noun ঠিক আছে আপোনাৰ যোনটো ফিলিং আহে সন্দেহ জাগিছে হেতু আপুনি ফিলিং টুক নাম দি সাসপেন্স বুলি কি হয় কি নহয় ঠিকনা নাই এতিয়া হেতুক সাসপেন্স বুলি কয় হে ফিলিং টু কিন্তু বস্তু যদি আপুনি সন্দেহ কৰিছে বস্তুটোক মই বিশিষ্ট হিচাপে যদি বুজাবলৈ যাও বিশিষ্ট কি ব্যৱহাৰ কৰিম শব্দ কি ব্যৱহাৰ কৰিম বিশিষ্ট বুজাবলৈ সাসপিশিয়াস শব্দটো ব্যৱহাৰ কৰিম ৰাইট bashful বুলি ক'লে এটা কি কৈছে সঠিক আচ্ছা বিপৰীত শব্দটো ইয়াতে নাই বিপৰীত শব্দ এন্টোনিম হ'ব বিপৰীত শব্দটো লাগে বিপৰীত শব্দ এন্টোনিম যেহেতু কি লাগে আমাক bashful withdrawn fancy boastful handsome bashful মানে হৈছিল মই পঢ়াইছিলো bashful ৰ মিনিং হৈছে shy reserved এই words বিলাক আহিব shy reserved এই words কেটা so therefore the best antonym here would be boastful boast কৰা মানে নিজৰ বিষয় exaggerate কৰি কোৱা বঢ়াই চৰাই পেলাই নিজৰ কথা কোৱা boast কৰা নিজৰ কিবা এটা যদি সাকসেস হৈছে হেতু মানুহক জহাবলৈ যোৱা হেতু বেছিকৈ exaggerate কৰি কোৱা হেতু boast কৰা বুলি কয় ঠিক আছে so এটো বস্তু bashful মানুহ এজনে নকৰে someone feels bashful if someone is shy reserved introverted তেওঁ এটো কৰিবলে অসুবিধা হ'ব টান পাব so এটো তেওঁৰ characteristic-ৰ opposite হৈ যায় so antonym যদি লাগে withdrawn would be a synonym সমাৰ্থক শব্দ withdrawn মানুহ এজন shy reserved মানুহ এজন bashful মানুহ এজন আৰু opposite হৈ যাব boastful clear ठीक है चलो तो आज का comprehension passage दौड़ेगा टेलीग्राम चैनल पे टेलीग्राम चैनल आज टेलीग्राम ग्रुप टुत আপোনালোকে আজি comprehension passage টো পাব question practiceৰ কাৰণে আজি যাব টেলিগ্ৰাম গ্ৰুপটোত আপোনালোকে জয়েন কৰিব গ্ৰুপটোৰ লিংকটো দিয়া থাকিব এই ভিডিওৰ তলত কমেন্ট সেকশনত পিন কৰি পেলাই ভিডিওটো যদি দিয়ালৈকে লাইক কৰা নাই লাইক বাটনটো হিট কৰি দিয়ক আৰু জুনে জুনে কোৰ্সেছৰ বিষয় জানি যাব বিচাৰিছে আপোনালোকে কোৰ্স কেটাৰ বিষয় জানি থক মই পুতুককে কৈ দিছো আসাম মহাপেকটো এভেইলেবল আছে হেগিজন ছাত্ৰ ছাত্ৰীৰ কাৰণে জুনে জুনে মাল্টিপল এক্সামছৰ কাৰণে প্ৰিপেয়াৰ কৰিছে যেনে ADRE লগতে APDCL পৰীক্ষা আসাম পুলিচ পৰীক্ষা টেট DME এনেকুৱা মাল্টিপল এক্সামছৰ কাৰণে আপোনালোকে যদি প্ৰিপেয়াৰ কৰিছে আমাৰ কোৰ্স আপোনালোকে বাৰে প্ৰতি কিনি থাকিব নালাগে বেলেগ বেলেগ এক্সামৰ কাৰণে আপোনালোকে এবাৰে মহাপেকটো জয়েন কৰিব পাৰে মহাপেকটো জয়েন কৰিলে আপোনালোকৰ কাৰণে এই গুটেই বছৰটোত নেক্সট অহা বছৰটোত সেন্ট্ৰেল এক্সাম SSC IBPS ৰেলৱে IBPS এনেকুৱা পৰীক্ষা আৰু তাৰ উপৰি আমাৰ ষ্টেটৰ এক্সামছ APDCL আসাম পুলিচৰ দৰে পৰীক্ষা টেট DME দৰে পৰীক্ষাৰো যেতিয়া নোটিফিকেশন আহিব আপোনালোকে আমাৰ কোৰ্স পাই যাব অটোমেটিক্যালি আসাম মহাপেকটোত এড হৈ যাব আপোনালোকে আসাম মহাপেকটো জয়েন কৰিলে এই গুটেইবোৰ পৰীক্ষাৰ কোৰ্সে যেতিয়া আহে পৰীক্ষাটো যেতিয়া কোৰ্স লঞ্চ হয় এড হোৱা পাই যাব ক্লাसेस পাই যাব ষ্টাডি মেটেৰিয়েল পাই যাব মক টেষ্ট ই-বুক সব ইয়াতে পাই যাব এবাৰতে আপোনালোকে এবাৰে জয়েন কৰিব তাৰমানে মহাপেকটোত এক বছৰৰ কাৰণে যোনটো আমাৰ ৰেগুলাৰ ভ্যালিডিটি থাকে আসাম মহাপেকত এক বছৰৰ আপুনি আৰু বেলেগ চিন্তা কৰিব নালাগে নিশ্চিন্ত মনে গুটেই বছৰটোৰ কাৰণে যি পৰীক্ষা নাহিলেও প্ৰিপেয়াৰ কৰিব পাৰিব আপোনালোকে বেলেগকৈ আৰু কোৰ্স কিনিবলগীয়া নহয় এই আসাম মহাপেকটো হে কাৰণে বহুত এটা ভ্যালু ফৰ মানি অপচন হয় সেই ছাত্ৰ ছাত্ৰী কেজনৰ কাৰণে যোনে মাল্টিপল এক্সামছৰ কাৰণে এপিয়াৰ কৰিছে চৰকাৰী চাকৰিটা তেওঁলোকক লাগে
এইটো জয়েন কৰিব বেলেগ বেলেগ কোৰ্সেস আপোনালোকে বাৰে প্ৰতি জয়েন কৰি থাকাটো মই পাৰ্সোনালি ৰেকমেন্ড নকৰো যে আপোনালোকে এক্সট্ৰা পইচা ভৰি থাকক সেইটো মই ৰেকমেন্ড নকৰো ল'ৰা ছোৱালীক সো 1000+ লাইভ ক্লাसेस 1000+ ভিডিও লেকচাৰ্ছ 19খতকৈ অধিক মক টেষ্ট সিৰিজ আৰু 625খনতকৈ অধিক ই-বুকছ এভেইলেবল আছে আসাম মহাপেকটোত আৰু এডিআৰইৰ বাবে যদি আপোনালোকে এটা ফাইনেল ৰিভিজন কৰিব বিচাৰিছে ভালকৈ একদম ফিনিশড পলিশড ৰিফাইন্ড আপোনালোকে এটা কমপ্লিট প্ৰিপাৰেচন কৰি পেলাই এক্সামৰ দিনটোৰ কাৰণে বহিব বিচাৰিছে এক্সামৰ দিনটোৰ কাৰণে আগবাঢ়ি যাব বিচাৰিছে তাতে এক্সামৰ দিনটোত সুস্থিৰ মতে যাতে আপোনালোকে কমপ্লিট ৰিভিজন কৰি পেলাই বহিব পাৰে তেনেহলে আপোনালোকে আমাৰ এডিআৰই ৰিভিজন বেচটো জয়েন কৰিব পাৰে এইটো ষ্টুডেন্টৰ ডিমান্ড আছিল যে ৰিভিজন লাগে ৰিভিজন বেচ লাগে সেইকাৰণে আমি লৈ আছো ফাইনেল ৰিভিজন বেচটো মডেল পেপাৰছৰ সহ মডেল পেপাৰছৰ সৈতে মডেল পেপাৰছখিনি অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতে আপোনালোকে পাই যাব উপলব্ধ পাই যাব আৰু এই কোৰ্সটোতে বেচটো আপোনালোকে জয়েন কৰিব পাৰিব আমাৰ এপটোৰ থ্ৰু দিয়ে আৰু ইয়াতে আপোনালোকে মক টেষ্ট ই-বুক আৰু আমাৰ কমপ্লিট ষ্টাডি মেটৰ মেটেৰিয়েল ষ্টাডি মেটত আপোনালোকে আমাৰ প্ৰত্যেকটো সাবজেক্টৰ এডিআৰই ষ্টাডি ৰিসোৰ্সেস পাই যাব গুটেখিনি এই ৰিভিজন বেচটোত অন্তৰ্ভুক্ত আছে ক্লাसेसৰ লগতে এক্সট্ৰা এখিনি বস্তু পাই যাব সো এই বেচটো এভেইলেবল আছে ADRE 2.0 ৰ এপত এই নম্বৰটোত ফোন কৰিব পাৰে কিবা যদি আপোনালোকৰ কোৱেৰি থাকে জানিব বিচাৰে কিবা বেচ বিলাকৰ বিষয়ে এডিশনাল ইনফৰমেশন আৰু কোডটো মই কৈ দিছো বেষ্ট কোড আপোনালোকে হাইয়েস্ট ডিসকাউন্ট পাবলৈ এই কোডটোৱে ইউজ কৰিব y577 এই কোডটো লিখি ৰাখক বেলেগ কোডো আছে কিন্তু বেলেগ কোড বিলাকত আপোনালোকে হাইয়েস্ট ডিসকাউন্ট নাপায় ফেকাল্টি কোডত পায় ফেকাল্টি কোড ইজ y577 কোৰ্সেছৰ বাবে আৰু যদি আপোনালোকে মক টেষ্ট বুকস ইত্যাদি যদি আপোনালোকে লবলৈ বিচাৰে তেনেহলে y577 কোডটো ইউজ কৰিব কোৰ্সেছৰ বাহিৰে বাকি সব বস্তুত y577 কোডটোৰ হেকত s এলফাবেটটো লগাই দিলে আপোনালোকে সেই একে হাইয়েস্ট ডিসকাউন্ট বোৰ এভেইল কৰিব পাৰিব মক্স বুকস আৰু অন্য কোৰ্সেছৰ বাহিৰে প্ৰেক্টিস পেপাৰ জাতীয় বস্তুটো এই কোডটো ইউজ কৰিব সো y577 আৰু y577s এই দুটা কোড লিখি ৰাখিব কিউকি পঢ়ेंगे साथ साथ विद शुभम सर्स कोड y577 আৰু আমাৰ এডিআইৰ বাবে মক টেষ্ট সিৰিজ এভেইলেবল আছে উইথ কমপ্লিট যোৱা 6 মাহৰ কাৰেন্ট এফেয়াৰ্স গুটে কাৰেন্ট এফেয়াৰ্স খিনি ওয়ান লাইনাৰ যে পাই যাব আপোনালোকে গুটে কাৰেন্ট এফেয়াৰ্স খিনি ভালকৈ চাই যোৱাটো দৰকাৰী জিকে সেকশনটো আপোনালোকৰ জিএস সেকশনটো খুব দৰকাৰী হ'ব কাৰেন্ট এফেয়াৰ্স খিনি আৰু ইয়েস বুক কিটো এভেইলেবল আছে কমপ্লিট ফিজিক্যাল বুকস আপোনালোকৰ কাৰণে এভেইলেবল আছে যদি আপোনালোকে এডিআইৰ বুকস বিচাৰিছে মক টেষ্ট সিৰিজটো আপোনালোকৰ কাৰণে খুব ভাল ষ্টুডেন্টছ খিনিৰ কাৰণে মই ৰেকমেন্ড কৰিম যে সিএ খিনিও পাই যাব কাৰেন্ট এফেয়াৰ্স খিনি খুব দৰকাৰী হ'ব আপোনালোকৰ কাৰণে আৰু কাৰেন্ট এফেয়াৰ্স আপোনালোকে অত্তত খিচিৰি মিচিৰিকে চাই থকাতকৈ এটা জায়গাত যদি কমপ্লিট ওয়ান লাইনাৰ্স কে পায় এক্সামৰ আগত খুব ধুনিয়াকৈ ৰিভাইজ কৰিব পাৰিব আৰু খুব ধুনিয়াকৈ পঢ়ি পেলাই যাব পাৰিব সিএ খিনি কাৰেন্ট এফেয়াৰ্স খিনি ওএমআৰত কাৰেন্ট এফেয়াৰ্সৰ কোৱেশ্চন আহিলে ওএমআৰত ইজিলি আপোনালোকে সলভ কৰি আনসাৰ দি দিব পাৰিব ক্লিয়াৰ সো এখিনি মই ৰেকমেন্ড কৰো আৰু ইয়েস ইংলিশ ডেভেলপমেন্ট কোৰ্সটো আছে যদি ইংলিশ ডেভেলপমেন্ট কোৰ্সত আপোনালোকে জয়েন কৰিব বিচাৰে এতিয়াও জয়েন কৰিব পাৰে কাৰণ এইকেদিনো মই এক্সট্ৰা ক্লাसेस এলাইন কৰিছো এক্সট্ৰা ক্লাसेस এক্সামলৈকে মই এই বেচটোত লৈ থাকিম আৰু মেটেৰিয়েলো বহুতখিনি প্ৰভাইড কৰা গৈ আছে আৰু আগন্তুক এইকেদিনৰ ভিতৰতো প্ৰভাইড কৰা গৈ থাকিব সো অল অফ দিস কোৰ্সেস কোড কিটা আপোনালোকে গম পাইছে y577 আৰু কোৰ্সৰ বাহিৰে মক্স বুকছৰ বাবে y577s আৰু ইয়েস ক্লাস টাইমিংছ হৈছে সন্ধিয়া 5টা বজাত সোমবাৰৰ পৰা শনিবাৰলৈকে ডেইলি প্ৰেক্টিস চলি আছে আমাৰ সো জয়েন কৰিব আপোনালোকে ডেইলি বেসিছত সন্ধিয়া 5টা বজাত 5 pm ত আমি লগ পাম এই চ্যানেলটোতে ADRE 2.0 নৰ্থ ইষ্টৰ প্লেটফৰ্মটোতে যাতে আপোনালোকে মোৰ লগত ডেইলি একোখন প্ৰেক্টিস পেপাৰ সলভ কৰিব পাৰে আৰু টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰি থব টেলিগ্ৰাম গ্ৰুপৰ লিংকটো ভিডিওৰ তলত কমেন্ট সেকশন মই পিন কৰিম আকৌ কৈছো তাতে আপোনালোকে জয়েন কৰি ৰিডিং কম্বিনেশন বেসিছ কিটাও তাতে সলভ কৰিব পাৰিব ডেইলি বেসিছত ঠিক আছে আৰু ইয়েস আপোনালোকে যদি ভিডিওটো লাইক কৰা নাই ডেফিনেটলি হিট কৰিব লাইক বাটনটো আৰু ইয়েস কমেন্ট সেকশনত জনাব পাৰি কিবা যদি আপোনালোকৰ ডাউটছ আছে কোৱেৰিজ আছে আই উইল গেট বেক টু ইউ ইন দ্য কমেন্টছ এণ্ড ইয়েস সাবস্ক্ৰাইব কৰা নাই যদি চেনেললৈকে subscribe click কৰি দিয়ক and yes stay tuned to ADRE 2.0 North East পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম নেক্সট ক্লাছত everybody until then take care all the best